আৰম্ভ কৰিছো আজিৰ ক্লাছটো আৰু আজিৰ ক্লাছটো হৈছে ৰে অপটিক্স সো বহুত দিনৰ পৰা কৈ আছিলে বহুতে সো আৰম্ভ কৰিলো এটা ৰে অপটিক্স বুলি কওঁতে গোটেই চেপ্টাৰটো মই মানে ওৱান শট টাইপ দিম এটো মানে ধৰি লোৱা এটা ওৱান শট ভিডিও বুলিয়ে হা খালি মই পাৰ্ট বাই পাৰ্ট কৰি দিছো সো আজি আমি মেইনলি পাৰ্ট এ মানে আমি ষ্টাৰ্টিংৰ বেসিক কথাখিনি আমি ডিসকাস কৰিম এতিয়া যেহেতু আমি বেসিক একদম 0 পৰা আৰম্ভ কৰিম আৰু অলৰেডি তোমালোকে ৰে অপটিক্স পাই আহিছা ক্লাছ 10 ত সেইকাৰণে আমি অলপমান কিন্তু স্পিডত যাম যদি কাৰোবাৰ কিবা ডাউট লাগে স্পিডত যাওঁতে জাস্ট ৰেজ ইউৰ হেণ্ড লাগিলে সেই পইণ্টটো মই অকমান ভালকে ডেসক্ৰাইব কৰি দিম ঠিক আছে সো আৰম্ভ কৰিছো ৰে অপটিক্স এটা এই যোনটো আমাৰ চেপ্টাৰ সো এইটো মেইনলি আৰম্ভ হৈছে অপটিক্সৰ পৰা কাৰণ অপটিক্স বুলি কওঁতে অপটিক্সক আমি দুটা ভাগত ভাগ কৰিছো এটা হল ৰে অপটিক্স আৰু এটা হল কি ৱেভ অপটিক্স সো আমি এতিয়া ইয়াত মেইনলি কি পঢ়িম আমি ৰে অপটিক্স পঢ়িম বাট তাত যোৱাৰ আগত আমি অকমান জানি লওঁ যে অপটিক্স মানে হয় কি কি লিখা আছে it is the branch of physics which deals with the study of nature production and propagation of light basically এইকেইটা ফ্যাক্টৰ ওপৰতে ডিপেন্ড কৰে সো এটা অপটিক্সৰ ডেফিনেশনটো কেতিয়াও নখুদে বাট বিং এ ষ্টুডেন্ট অফ সায়েন্স এইখিনি কথা আমি জনাটো অতিকে দৰকাৰী ঠিক আছে এতিয়া এই যোনটো আমাৰ অপটিক্সক আমি ফাৰ্দাৰ দুটা ভাগত ভাগ কৰিব পাৰো জাস্ট মই কৈছিলো সো এটা হৈ গল আমাৰ ৰে অপটিক্স আৰু এটা হৈ গল আমাৰ কি ৱেভ অপটিক্স এটা আমি মেইনলি পঢ়িব ওলাইছো কোনটো ফাৰ্স্ট যোনটো টাইপ which is known as ৰে অপটিক্স এটা ফাৰ্স্ট আমি ইয়াত জানিম যে ৰে অপটিক্স মানে কি আৰু ইয়াতে এটা মই কথা কৈ দিছো ৰে অপটিক্সৰ এটা আৰু নাম আছে ইয়াত জিওমেট্ৰিকেল অপটিক্স বুলিও কয় মানে ৰে অপটিক্সৰ যিমান বিলাক তোমাৰ ডেৰিভেশন আছে সবতে বেসিক জিওমেট্ৰি ইউজ হ'ব যেবিলাক আমি স্কুল লেভেলত পাইছিলো আমি সবে কৰি আহিছো জিওমেট্ৰি সেইকাৰণে জিওমেট্ৰি মানে জিওমেট্ৰিত যাৰ হাতখন ভাল সো সিহঁতৰ কাৰণে এই ৰে অপটিক্সৰ যিমান বিলাক ডেৰিভেশন আছে ন সেইবিলাক একদম সিম্পল মানে পানী বুলিয়ে কম আৰু ঠিক আছে সো ইয়াত আমি অকমান জানি লওঁ যে মানে ৰে অপটিক্সত কি আছে আমি কি পঢ়িব গৈ আছো সো ইয়াত লিখা আছে it concerns itself with the particle nature of light and it is based on these two factors মানে ৰে অপটিক্সত মেইনলি দুটা ফ্যাক্টৰে আছে এক নম্বৰটো কি the rectilinear propagation of light আমি প্ৰথম হেতু বস্তু জানিব লাগিব যে ইয়াত আমি লাইটৰ কেনেকুৱা প্ৰপাগেশন ষ্টাডি কৰিম ৰেক্টিলিনিয়াৰ প্ৰপাগেশনৰ বিষয়ে আমি ষ্টাডি কৰিম আৰু তাৰ লগতে কি লিখা আছে the laws of reflection and what refraction so এই ল কেইটা আমি বেসিক্যালি ইয়াত পঢ়িম ইয়াত আমি বেলেগ একো নপঢ়ো মানে আমাৰ গোটেই চেপ্টাৰটো এই ল দুটা আৰু ইয়াৰ কি এপ্লিকেশন এই ল দুটা আৰু ইয়াৰ এপ্লিকেশনৰ ওপৰতে আছে লগতে it explains the formation of images in mirrors lenses এই যিমানবিলাক বস্তু আমাৰ আছে সো এই গোটেইখিনি বস্তু আমি ৰে অপটিক্সত আমি কভাৰ কৰিব ওলাইছো ঠিক আছে বুজি পালা তো জাস্ট আমি এটা ওভাৰঅল আইডিয়া মানে ইয়াত পালো যে ৰে অপটিক্সত আমি মেইনলি কি পঢ়িব গৈ আছো আৰু ৰে অপটিক্সক আমি কি বুলি কওঁ জিওমেট্ৰিকেল অপটিক্স বুলি কওঁ এটা ইয়াৰ যোনটো সেকেন্ড পাৰ্ট যোনটো অপটিক্সৰ সেকেন্ড পাৰ্ট হেতু হৈ গল ৱেভ অপটিক্স বা ইয়াক আমি কি বুলি কম ফিজিক্যাল অপটিক্স বুলিও কওঁ ইয়াৰ পৰা আমি ডিটেইল এটা ষ্টাডি নকৰো আৰু মেইনলি মনত ৰাখা এই ৱেভ অপটিক্স বা আমাৰ যোনটো ফিজিক্যাল অপটিক্স ইয়াত মেইনলি আমি তিনটা প্যাটাৰ্ন বাই তিনটা আমি ফেনোমেনন ইন ডিটেইলছত আমি পঢ়িম প্ৰথমটো হৈ গল ইন্টাৰফেৰেন্স সেকেন্ডটো হৈ গল ডিফ্ৰাকশন আৰু থাৰ্ডটো হৈ গল কি পোলাৰাইজেশন য'ত ইন্টাৰফেৰেন্সৰ অলপমান আমি বেসিক আইডিয়া আমি ক্লাস 11ৰ যোনটো অসিলেশন চেপ্টাৰ তাত আমি অলপমান হলো তাত আইডিয়া পাই আহিছিলো সো কনসেপ্টটো একেটাই খালি তাত আছিল এটো ওয়েভ মানে অসিলেশন আৰু এটো কি ওয়েভ অপটিক্স সো আমি এবিলাক যেতিয়া আমি ওয়েভ অপটিক্স পঢ়িম তেতিয়া আমি এবিলাক খুব ভালকে আমি ডিসকাস কৰিব লাগিব ওকে এতিয়া আমি ফাৰ্স্ট পঢ়িব ওলাইছো বিহেভিয়াৰ অফ লাইট এট দা কি ইন্টাৰফেস অফ টু মিডিয়া সো দুটা মিডিয়াৰ যোনটো ইন্টাৰফেস তাত আমাৰ লাইটে কি টাইপত বিহেভ কৰে সো প্ৰথম পইণ্টটো হৈছে যে এটা লাইট আহি পৰিলে এখন সাৰফেসত পৰাৰ পাছত ইয়াত তিনি টাইপত ইয়াত আমাৰ বিহেভিয়াৰটো আমি দেখা পাওঁ সো প্ৰথমটো হৈছে এ পাৰ্ট অফ দা ইনসিডেন্ট লাইট ইজ টাৰ্নড বেক ইনটু দা ফাৰ্স্ট মিডিয়াম আৰু এটোকে আমি কি বুলি কওঁ ৰিফ্লেকশন বুলি কওঁ এটা সেকেন্ড পাৰ্টটো কি কৈছে যে যিমানখিনি আমাৰ লাইট পৰিব তাৰটো অলপমান কি হ'ব তাৰ এটা পাৰ্ট কি ৰিফ্লেক্ট হৈ গুচি গ'ল তাৰে এটা পাৰ্ট কি হয় সেই মিডিয়ামটোৰ মাজেদিও পাৰ হৈ গুচি যায় যাক আমি কি বুলি কওঁ ৰিফ্ৰেকশন বুলি কওঁ সো মেইনলি আমি এই দুটাই ডিসকাস কৰিম বা তাৰ লগতে আৰু এটা বস্তু আছে যেহেতু কথাটো ওলাইছে মই কৈ দিছো যে তাৰ ভিতৰত আৰু অলপ পাৰ্ট কি হৈ যায় সেই সাৰফেসখনও কি এবজৰ্ব কৰি দিয়ে মানে যোনটো লাইট পৰি আছে হেতু আলটিমেটলি লাইট এনাৰ্জি পৰা হিট এনাৰ্জিলৈ কি হৈ যায় কনভাৰ্ট হৈ যায় কেতিয়াবা চাবা যেতিয়া এখন সাৰফেসত বহুত টাইম ধৰি কি লাইট পৰি আছে সেই সাৰফেসখন কি হৈ যায় গৰম হৈ যায় মানে অলপমান হলো লাইট এনাৰ্জি কি কৰিছে এবজৰ্ব কৰিছে আৰু এবজৰ্ব কৰি সেই লাইট এনাৰ্জিটো ক'ত কনভাৰ্ট কৰি দিলে এটো হিট এনাৰ্জিত কনভাৰ্ট কৰি দিছে
মানে এখন সারফেসত লাইট পড়া মানে তার পৰাই তিনটা বস্তু হয় বুলি একদম ধৰি থোৱা এটা হৈ গল রিফ্লেকশন এটা কি রিফ্র্যাকশন এটা হৈ গল কি অ্যাবজর্পশন বাট আমাৰ যোনটো সিলেবাস ইয়াত আমি মেইনলি কাৰ বিষয়ে ডিসকাস কৰিম প্ৰথম দুটা that is reflection of light and what refraction of light clear হৈছে তাৰ পিছত নেক্সট আহি যোৱা laws of reflection of light most important আৰু এইবিলাক আমি অলৰেডি ক্লাস 10ত ন আমি এইবিলাক পাই থোৱা আছে যদিও মই অকমান কুইক কে লৈ যাব বিচাৰিছো চোৱা এটা laws of reflection বুলি কওঁতে আমি এই ডায়াগ্ৰামটোৰ কথা চিন্তা কৰিম এখন আমাৰ কি প্লেন মিৰৰ আৰু ইয়াতে আমি এইখিনিতে এটা পইণ্ট কনসিডাৰ কৰিছো যোনটো পইণ্ট ইয়াত মই কনসিডাৰ কৰিছো দিস পইণ্ট ইজ কল্ড এজ দা পইণ্ট অফ ইনসিডেন্স এটা এই যোনটো ৰে আহি আছে দিস ইজ কল্ড এজ হোৱাট ইনসিডেন্ট ৰে আৰু এই যোনটো পইণ্ট অফ ইনসিডেন্স ইয়াতে মই এডাল পাৰপেন্ডিকুলাৰ বা নৰ্মেল কনসিডাৰ কৰিম আৰু যোনডাল মই ডটেড লাইন দি দেখুৱাই দিম আৰু সদায় মন কৰিবা এই ইনসিডেন্ট ৰে ডালে এই নৰ্মেল ডালৰ লগত এটা এংগল কৰে এংগলটোক আমি আই বুলি ৰিপ্ৰেজেন্ট কৰিম আৰু আই হৈ গল আমাৰ এংগল অফ ইনসিডেন্ট আৰু সদায় আফটাৰ ৰিফ্লেকশন কি হ'ব এই যে আমাৰ ৰেটো যে ওলাই যাব দিস ৰে ইজ কল্ড এজ ৰিফ্লেক্টেড ৰে আৰু এই ৰিফ্লেক্টেড ৰেটোৱে ইয়াত এটা এংগল কৰিব দ্যাট এংগল উইল বি কল্ড এজ এংগল অফ ৰিফ্লেকশন যাক আমি আৰ বুলি কম আৰু ইয়াৰ ক্ষেত্ৰত সদায় এংগল আই ইকুৱেলছ টু কি হ'ব এংগল আৰ হ'ব কি কলো বুজি পালানে এতিয়া ইয়াত মই আমাৰ যোনটো পইণ্ট অফ ইনসিডেন্স হেতু মই কত লৈছো এখিনিত লৈছো তুমি এই সাৰফেসখনৰ যি কোনো জায়গাত কনসিডাৰ কৰিব পাৰা কোনোবাই বোলে চা মই পইণ্ট অফ ইনসিডেন্সটো ইয়াত লম হ'বনে 100% হ'ব খালি মন কৰিবা যোনটো জায়গাত তুমি পইণ্ট অফ ইনসিডেন্স লৈছা তোমাৰ প্ৰথম কামটো হ'ব সেই জায়গাটোত আমি এটা কি কৰিম পাৰপেন্ডিকুলাৰ বা নৰ্মেল আমি ড্ৰ কৰিম সো প্ৰথমতে তুমি এই জায়গাটোতে এনেকে তুমি এডাল পাৰপেন্ডিকুলাৰ বা নৰ্মেল আঁকি দিয়া হল সো নেক্সট আহিব আমাৰ ইনসিডেন্ট ৰে সো ইনসিডেন্ট ৰেটো সাপোজ এনেকে আহিল সো দিস ইজ সাপোজ মাই হোৱাট ইনসিডেন্ট ৰে আৰু এই ইনসিডেন্ট ৰেটোৱে ইয়াত যোনটো এংগল কৰিব দ্যাট ইজ এংগল অফ ইনসিডেন্স কি আই সো দিস ইজ মাই ইনসিডেন্ট ৰে এটা অ্যাকর্ডিং টু দিস ল কি হ'ব যিমান এংগলত পৰিছে সেম এংগলত ইয়াৰ পৰা ৰিফ্লেক্ট হৈ গুচি যাব আৰু যোনটো ৰিফ্লেক্ট হৈ ওলাই গৈছে যোনটো ৰে তাক আমি কি বুলি কম এংগল অফ ৰিফ্লেকশন বুলি কম আৰু হেতু এনেকে ওলাই যাব সে এনেকে ওলাই গৈছে আৰু ইয়াত এটা এংগল হ'ব সেই এংগলটো কি হ'ব আৰ আৰু সদায় এংগল আই উইল বি ইকুৱেলছ টু কি হ'ব এংগল আৰ হ'ব সো আকৌ কৈ আছো সদায় ইয়াত যে আঁকিম তোমাৰ কোনো কথা নাই কিয়া তুমি সাৰফেসখনৰ কি যি কোনো জায়গাত আঁকিব পাৰা আৰু এখন কি মিৰৰ মিৰৰ মানে ইয়াৰ এফালৰ সাইডটোত কি কৰা আছে সিলভাৰৰ এটা মানে কোটিং দি থোৱা আছে যাতে হি কি কৰে হি ৰিফ্ৰেকশন নকৰে কি অনলি মানে ৰিফ্লেকশন কৰে কি কলো বুজি পালা এতিয়া লজ অফ ৰিফ্লেকশন বুলি কওঁতে ল আছে কিন্তু কেটা দুটা the laws of reflection of light can be divided into two types বা two laws প্ৰথমটো কি the angle of incidence is equal to what angle of refraction etu mi sobe gom pao the angle I will be equals to what angle R aru second to ki the incident ray the reflected ray and the normal at the point of incidence all lie in the same plane so gutei khini ekhon plane ote thakibo ঠিক আছে ক্লিয়াৰ হল এটা আসলে আমাৰ laws of reflection এতিয়া তাৰ লগত আৰু এটা পইণ্ট তোমালোকে জানি থোৱা these laws are valid for what both plane and what curved surface এটা মই ডায়াগ্ৰামটোত এখন কি আঁকিছো প্লেন আঁকিছো হে বুলি অকল ইয়াৰ ক্ষেত্ৰত এপ্লিকেবল নহয় এখন যি কোনো প্লেন মিৰৰ বা কি কাৰ্ভ মিৰৰ সো প্লেন হক বা কাৰ্ভড হক যি কোনো ক্ষেত্ৰত এই ল কেটা কি হ'ব এপ্লিকেবল হ'ব ক্লিয়াৰ হৈছে বুজি পাইছা নেক্সট আমি কত গৈছো চোৱা নেক্সট পইণ্টটো হ'ল যে ৰিফ্লেকশন বাই প্লেন মিৰৰ এটা ৰিফ্লেকশন বাই প্লেন মিৰৰ বুলি কওঁতে ইয়াৰ কেইটামান পইণ্ট আছে তোমালোকে পইণ্ট কেইটা জানা জাস্ট খালি মই কুইকলি এবাৰ কৈ গৈছো প্ৰথম পইণ্টটো কি the object যোনটো ডিসটেন্স হ'ব object distance সদায় কাৰ সৈতে ইকুৱেল হ'ব image distance সৈতে ইকুৱেল হ'ব then second point the image is what virtual and it is formed behind the mirror basic point আমি সবে জানো then 3 number the image is what erect থিয় হ'ব image is erect তাৰ পিছত the size of the image should be what same as of the size of the object আৰু তাৰ পিছত the image formed is laterally inverted means what ক'ব পাৰি মানে যোনটো ইমেজ ফৰ্ম হ'ব তো কি হ'ব লেটাৰেলি ইনভাৰ্টেড হ'ব means what right to left ত যাব left to কি right ত যাব so that means যদি বোলে মই ক্যাপিটাল লেটাৰ ই ধৰি লোৱা ইয়াত কি আছে আমাৰ এটো ক্যাপিটাল লেটাৰ ই আছে এটা ইয়াক যেতিয়া মই ইমেজত চাম ই কি হৈ যাব লেটাৰেলি ইনভাৰ্ট ই উল্টা হৈ যাব কেনেকুৱা হৈ যাব এই টাইপত আহি যাব বুজি পালানে এটোক আমি কি বুলি কওঁ
laterally inverted কি কৈছো বুজি পাইছা ক্লিয়াৰ হৈছে সবৰে ওকে সো এবিলা পইণ্ট জানাই জাস্ট কুইকলি খালি মই লৈ গৈ আছো সো নেক্সট আহা some basic fundamental concept যোনখিনি আমাৰ কাৰণে বহুত দৰকাৰী যদি কাবাৰ কিবা ফান্ডামেন্টালছত ডাউটো আছে ক্লিয়াৰ হৈ যাব সো এতিয়া বেসিক ফান্ডামেন্টাল কনসেপ্ট বুলি কওঁতে প্ৰথম আহিল আমাৰ কাৰ কথা স্ফেৰিকেল মিৰৰ সো ইয়াত আমি প্লেন মিৰৰ বহুত বেছি ডিসকাস নকৰো বিকজ এইবিলাক আমি জানা বস্তু দা স্ফেৰিকেল মিৰৰ বুলি কওঁতে এই মিৰৰখন ইট ইজ এ পাৰ্ট অফ এ হোৱাট স্ফিয়াৰ সো আমাৰ এখন এটা ধৰি লোৱা এটা কি স্ফিয়াৰ এটা ইয়াৰে এই পাৰ্টটো মই ধৰা কাটি দিলো এখিনতে মই এনেকৈ এটা কাট কৰি দিলো ঠিক আছে হল এটা কাট কৰি মই কি কৰিলো এই ফালৰ সাইডটো ভালকে মন কৰিবা দেই দিস সাইড এই ফালে এনেকে মই এটা সিলভাৰৰ কি দিলো কোটিং এটা মই দি দিলো হল এটা ইয়াৰ ৰিফ্লেক্টিং সাইড কোনটো হৈ গল ভিতৰৰ আৰু এখনক মই কি বুলি কম দিস ইজ কল্ড এজ কনকেভ এখন কেনেকুৱা সাৰফেস কনকেভ যদি মই সেম পিসটো লওঁ আৰু যদি মই সিলভাৰৰ কোটিংটো যদি মই এই ফালে এনেকে লগাই দিওঁ বুজি পালা এফালে আমাৰ সিলভাৰ কোটিং বা সিলভাৰ সাৰফেসটো আছে এটা রিফ্লেকশন কোন ফালে হৈ আছে এটু সাইডে সো ইয়াক আমি কি বুলি কম কনভেক্স এখন হল আমাৰ কনকেভ মিৰৰ এখন কি কনভেক্স মিৰৰ জানাই এবাৰ খালি মই কৈ দিছো ক্লিয়াৰ হৈছে বুজি পালা চোৱা লিখাই আছে যে আমি যে স্ফেৰিকেল মিৰৰ বুলি কম মেইনলি দুই টাইপৰ কি কনকেভ মিৰৰ আৰু কি কনভেক্স মিৰৰ তাৰ পিছত আমাৰ নেক্সট আহা সাম বেসিক টাৰ্মিনোলজিজ মানে আমাৰ এই ৰে অপটিক্সত ইউজ হৈ থকা আমি কিছুমান বেসিক টার্ম এতিয়া ইয়াত শিকিব গৈ আছো মই এটা ডায়াগ্ৰামতে গুটেখিনি মই দেখুৱাই দিম চোৱা এটা প্ৰথম কথা ইয়াত মই এখন মিৰৰ লৈছো ক'ব পাৰিবানে মিৰৰটো আমি কেনেকুৱা লৈছো কনকেভ নে কনভেক্স কনকেভ লৈছো বিকজ এফালে আমাৰ কি আছে এটো এই সিলভাৰৰ কোটিংটো আমাৰ এফালে আছে সো মানে এটো আমাৰ কি রিফ্লেক্ট হোৱা যোনখন সাৰফেস সো দিস ইজ এ কনকেভ মিৰৰ এতিয়া এই কনকেভ আমি যে মিৰৰখন লৈছো চোৱাচোন এটো আলটিমেটলি এটা সাৰ্কুলাৰ এটা পাৰ্ট হয় নে নহয় ইট ইজ এ পাৰ্ট অফ এ সাৰ্কেল মানে সাৰ্কেলটো এটা কি আছে সেন্টাৰ আছে সেন্টাৰটো হৈ গল কি সি আৰু ইয়াক আমি টেকনিক্যালি কি বুলি কম সেন্টাৰ অফ কাৰ্ভেচাৰ সো যদি এটো আমাৰ সেন্টাৰ হৈ যায় সো এই ইয়াতে এটা পইণ্ট থাকে সদায় কত থাকিব এই যোনখন তুমি ইয়াত কনকেভ মিৰৰ লৈ আছা ইয়াৰ এক্সাক্ট সেন্টাৰ পইণ্টটো আৰু ইয়াক আমি কি বুলি কম পোল অফ দা মিৰৰ এটা পি পৰা সি আমি যে কানেক্ট কৰিছো এটো আলটিমেটলি আমাৰ কি ৰেডিয়াস সো ইয়াক আমি কি বুলি কম দিস ইজ কল্ড এজ ৰেডিয়াস অফ কাৰ্ভেচাৰ সো দিস ডিসটেন্স ফ্ৰম পোল টু দা center of curvature this distance is center radius of curvature c হৈ গল center of curvature next মন কৰিবা পোল আৰু center of curvature একদম মাজত আমি এটা সদায় পইণ্ট লম যাক আমি ফোকাস বুলি কম ফোকাসৰ কাম কি আমি অলপ পিছত ভালদৰে পঢ়িম yes এটো হল ফোকাস আৰু এই পি পৰা এফ ৰ যোনটো ডিসটেন্স তাক আমি ফোকেল লেন্থ বুলি কম ইয়াত দেখুৱা হোৱা নাই বাট মই কৈ দিছো কি বুলি কম আমি তাক ফোকেল লেন্থ বুলি কম ক্লিয়াৰ হল বুজি পালা আৰু এখন হৈ গল আমাৰ কি রিফ্লেক্টিং সারফেস আৰু এই যোনডাল এক্সিস ইয়াৰ নামটো হৈ গল প্ৰিন্সিপাল এক্সিস দিস ইজ কল্ড প্ৰিন্সিপাল এক্সিস আৰু সবতকে স্টুডেন্টৰ ডাউট বা কনফিউজন লাগে এপাৰ্চাৰ মানে কি এপাৰ্চাৰ সো এপাৰ্চাৰ হৈ গল এই যে মই সারফেসখন লৈছো এই যিখন আমি সারফেস নকওঁ এতিয়া মই কি বুলি কম কনকেভ মিৰৰ লৈছো এই কনকেভ মিৰৰছখন কিমান ডাঙৰ মানে এপাৰ্চাৰ বুলি কওঁতে ইয়াৰ এই পইণ্টটো আৰু এই এন্ডিঙৰ এটো পইণ্ট এই ডিসটেন্সটো আমি জখিম এই ডিসটেন্স কি কলো বুজি পালানে এতিয়া যদি এই মিৰৰখন মই বহুত বেছি ডাঙৰ নলৈ সাপোজ মই এইখিনিৰ পৰা এটা মই এক্সাম্পল দিছো ইয়াৰ পৰা সাপোজ মই ইয়ালৈকে লৈ আছো ঠিক আছে ইমানখিনি মই লোৱা নাই কপা কলে লৈ আছো জাস্ট এইখিনিৰ পৰা এইখিনিলে মই লৈ আছো তেতিয়া এপাৰ্চাৰটো ইয়াৰ আগৰটোতকে কি হ'ব সৰু হৈ যাব কাৰণ তেতিয়া আমি এপাৰ্চাৰ বুলি ক'লে কপা কলে লম জাস্ট ইয়াৰ পৰা এইখিনি আহিব নে নাহে তুমি এডাল স্কেল লোৱা স্কেল লৈ তুমি ইয়াৰ পৰা ইয়ালে মেজাৰ কৰাচোন ডেফিনেটলি দিস লেন্থ ইজ লেস দেন দিস লেন্থ তো এটা গম পালা নে এপাৰ্চাৰ মানে কি যে এই ওপৰৰ পইণ্ট আৰু মানে কাৰ্ভ সাৰফেসখনৰ ওপৰৰ পইণ্ট আৰু তলৰ পইণ্টৰ মাজত ডাইৰেক্ট যোনটো লেন্থ বা ডিসটেন্স এটোক আমি কি বুলি কম এপাৰ্চাৰ বুলি কম সো ক্লিয়াৰ হৈছে এটা বেসিক আইডিয়া ওকে এটা আমি নেক্সট আইছো চোৱা তাৰ পিছৰ পইণ্ট মোস্ট ইম্পৰ্টেন্ট which is called as new Cartesian sign convention আৰু যিকোনো derivation কৰিবলৈ তোমাক এই পইণ্ট বিলাক লাগিব ইয়াত টোটাল 6টা মান পইণ্ট আছে ইয়াত ধুনীয়াকৈ গুটেইসোপা লিখা আছে 1 by 1 এটা মই 1 by 1 গুটেইখিনি কৈ নাযাওঁ ইয়াত টোটাল 6টা পইণ্ট আছে 6টা পইণ্ট তোমালোকে জানা মই ডাইৰেক্টলি ডায়াগ্ৰামত এই 6টা পইণ্ট তোমালোকক দেখুৱাই দিম ডাইৰেক্টলি পইণ্ট লৈ আহিছো চোৱা মই এখন কি লৈছো কেনেকুৱা মিৰৰ আকৌ কৈ আছো দিস ইজ এ কনকেভ মিৰৰ
এনেকুৱা নহয় যে অকল এইটো কনকেভৰ ক্ষেত্ৰতে হ'ব, চবতে হ'ব। কিন্তু মই ফৰ এক্সাম্পল মই কি লৈ আছো, এখন কনকেভ মিৰৰ লৈ আছো। আৰু এই যে ইয়াত যে মই এনেকে ব্লেক কালাৰ এইটো দি দিছো, মানে এইটো কি কৰি থোৱা আছে, এইফালে চিলভাৰৰ এটা কোটিং আছে বুলি ধৰিলো। এতিয়া এই যোনটো সাইন কনভেনশন, ইয়াৰ প্ৰথম পইণ্টটো তোমালোকে মনত ৰাখা। প্ৰথম পইণ্টটো হৈছে যে যোনটো আমাৰ ইনসিডেন্ট ৰেটো সদায় ক'ৰ পৰা ক'লে যাব, লেফট সাইড টু দা ৰাইট সাইড যাব। ইয়েছ, এতিয়া কোনোবাই বোলে নহয় স্যাৰ মই ইনসিডেন্ট ৰেটো এনেকে অহা দেখুৱাম, হ'বনে? নকৰিবা। নিউ কাৰ্টেছিয়ান সাইন কনভেনশন মতে আমি প্ৰথম এজাম্পশনটো কি ল'ম, যে যোনটো আমাৰ ইনসিডেন্ট ৰেটো সদায় ক'ৰ পৰা ক'লে আহিব, ফ্ৰম দিছ সাইড, মানে ক'ৰ পৰা, লেফটৰ পৰা ৰাইটলৈ আহিব। সো এইটো আমাৰ কি, ইনসিডেন্ট ৰে। ক্লিয়াৰ হৈছে, বুজি পালা? তাৰপিছত চোৱা, আমাৰ যিকেইটা পইণ্ট আছে তাততো বহুত বেলেগকে লিখা আছে, সেইটো তোমালোকে পঢ়িবা, বাট মই একদম ইজিকে দেখুৱাই দিওঁ। নেক্সট, এই যোনটো ইয়াত পইণ্ট, এইটো কি আমাৰ পোল, হয়নে? এইটো কি আমাৰ পোল। এতিয়া তোমালোকে ইমাজিন কৰি লোৱা যে পোলটো সাপোজ কি, অৰিজিন। ভাবি লোৱা পোলটো কি, অৰিজিন। তাৰপৰা এনেকৈ চিন্তা কৰা যে পোলৰ এইটো চাইডে সব কি হ'ব, নিগেটিভ। এনেকে ধৰি লোৱা এইটো নিগেটিভ এক্স এক্সিস, এইটো কি, পজিটিভ এক্স এক্সিস। সো এইফালে সব কি হ'ব, নিগেটিভ, আৰু এইফালে সব কি হ'ব, পজিটিভ। সিমিলাৰলি এইফালে সব কি হ'ব, পজিটিভ, এইফালে সব কি হ'ব, নিগেটিভ। সিম্পল ফান্ডা, সিম্পল ফান্ডা। কি ক'লো বুজি পালানে? মানে আমি পোলৰ পৰা এইফালে আমি যিমান বিলাক মেজাৰমেন্ট ল'ম, সব আমি কিহত ল'ম, নিগেটিভত ল'ম। পোলৰ পৰা এইফালে আমি যিমান বিলাক ভ্যালু ল'ম, সব কি ল'ম, পজিটিভত ল'ম। দেন এই যোনটো প্ৰিন্সিপাল এক্সিছৰ পৰা ওপৰলৈ আমি যিমান বিলাক ভ্যালু ল'ম, সব কি হ'ব, পজিটিভ। আৰু প্ৰিন্সিপাল এক্সিছৰ তলত আমি যিমান বিলাক ভ্যালু ল'ম, এইবিলাক কি হ'ব, নিগেটিভ। আৰু হেতুকে বেলেগকে লিখা আছে, কেনেকে লিখিছে চোৱা, ডিস্টেন্স এগেইনষ্ট দা ইনসিডেন্ট লাইট ইজ নিগেটিভ। কাৰণ ইনসিডেন্ট লাইটটো সদায় এইফালে আছে নে নাই, সো ইয়াৰ উল্টা ফালে মানে এইফালে গ'ল নে নাই, সেইটো আমি সদায় কি ল'ম, নিগেটিভ। আৰু আমাৰ ইনসিডেন্ট ৰেটো এনেকেই আছে, মানে এইফালে যোনটো থাকিব এইটো আমি সদায় কি ল'ম, এইফালে মানে ইয়াৰ পৰা আমি ক্যালকুলেট কৰিম, সেইটো আমি সদায় কি ল'ম, পজিটিভ। আৰু সবতকে ইম্পৰ্টেন্ট বস্তু যোনটো মই ষ্টাৰ্টিঙত ক'ব লাগিছিলে নকলো, এতিয়া কৈছো, সেইটো হৈছে ইয়াত আমি যিমান বিলাক মেজাৰমেন্ট ল'ম, সব ক'ৰ পৰা জুখিম, পোলৰ পৰা জুখিম। যিমান বিলাক আমি ডিস্টেন্স মেজাৰ কৰিম না, সব আমি জুখিম ক'ৰ পৰা, পোলটোৰ পৰা। যে পোলটোৰ পৰা এই পইণ্টলৈ কিমান ডিস্টেন্স, বা পোলটোৰ পৰা এইটো পইণ্টলৈ কিমান ডিস্টেন্স, বা পোলটোৰ পৰা সাপোজ ইয়াত এটা পইণ্ট আছে, পইণ্টলৈ কিমান ডিস্টেন্স। সো এইখিনি একদম সিম্পল ভাষাত তোমালোকক মই কৈ দিলো, হৈ গ'ল। এতিয়া আমি আহিছো ইয়াৰ পিছৰ টপিকটো। সো পিছৰ টপিকটো হ'ল ৰিয়েল ফোকাস এণ্ড হোৱাট, ভাৰ্চুৱেল ফোকাস। জানা, বাট খুব কুইকলি কৈ আছো। সো মই দুখন কি আঁকিছো, মিৰৰ আঁকিছো, এখন কনকেভ, এখন কি, কনভেক্স। সো দিস ওয়ান ইজ কনকেভ, দিস ওয়ান ইজ কনভেক্স। এতিয়া আমি কিছুমান কথা জানো, যে যেতিয়া আমাৰ ইনসিডেন্ট ৰে বিলাক কি হয়, প্ৰিন্সিপাল এক্সিছৰ প্যাৰেলেলি যায়, তেতিয়া আফটাৰ ৰিফ্লেকশন সদায় কি হৈ যায়, টুৱাৰ্ডছ দা ফোকাস আহে। এতিয়া চোৱা, ইয়াত কেইবাটাও ৰে আছে। সো প্ৰথম মই এই ৰেটোৰ কথা কৈছো। এতিয়া এই ৰেটো কি হৈছে, ডাইৰেক্টলি আমাৰ প্ৰিন্সিপাল এক্সিছৰ মাজেদি গৈছে, আৰু ডিৰেক্টলি সি এনেকে চিধা গৈ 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 এক্সেক্টলি পোল পইণ্টত পৰিছে। এতিয়া এই ৰেটো কি হ'ব, যেনেকে গৈছে তেনেকে গুচি আহিব, কাৰণ এইটো গৈ পি পইণ্টত 90 ডিগ্ৰীত পৰিছে। নেক্সট, ইয়াৰ ওপৰত ধৰা এই ৰে এটা আছে। এতিয়া এই যোনটো ৰে, মই এই ৰেটোৰ কথা কৈ আছো, এই ৰেটো প্ৰিন্সিপাল এক্সিছৰ প্যাৰেলেলি গৈ আছে, বাট আফটাৰ ৰিফ্লেকশন এট দিস পইণ্ট ই এনেকুৱাকে ৰিফ্লেক্ট হ'ব, ই আলটিমেটলি এই কি ফোকাসটোৰ মাজেদি পাৰ হৈ যাব। সিমিলাৰলি তাৰ যোনটো ওপৰৰ ৰে, সেইটো কেনেকে আছে, প্ৰিন্সিপাল এক্সিছৰ প্যাৰেলেল। সো সেইটো আফটাৰ ৰিফ্লেকশন এট দিস পইণ্ট সেইটো কি হ'ব, ইয়াৰ ফোকাসৰ মাজেদি পাৰ হৈ যাব। তেনেকে অকল ওপৰৰ কেইটা নহয়, এই তলৰ কেইটাও হ'ব। আৰু আফটাৰ ডুইং অল দিস ৰিফ্লেকশনছ আমি কি দেখা পাই আছো, ইমেজটো ক'ত বনি আছে, ফোকাসত আমি আমাৰ ইমেজটো পাই আছো। আৰু এই যোনটো ফোকাস, ইয়াক আমি ৰিয়েল ফোকাস বুলি কওঁ, কাৰণ ই কোনফালে আছে, পোলৰ এইটো সাইডে আছে, সিফালে নাইকিয়া, এইটো সাইডে আছে। কি ক'লো বুজি পালা? তেনেকে যদি আমি কি লওঁ, কনভেক্স এখন মিৰৰ লৈ লওঁ, দিস ইজ হোৱাট, দিস ইজ এ কনভেক্স মিৰৰ। আৰু এফালে এইটো কি, সিলভাৰৰ যোনটো কোটিং, সেইটো আমি এনেকে ৰাখি দিছো। কি কৈছো বুজি পাইছানে? এতিয়া ইয়াত আমি সেম টাইপত নিম, যিমান বিলাক আমাৰ ৰে আছে সব কেনেকে গৈ আছে, প্ৰিন্সিপাল এক্সিছৰ প্যাৰেলেল। খালি এটা ৰে কি হ'ব, ডাইৰেক্টলি প্ৰিন্সিপাল এক্সিছৰ ওপৰ দিয়ে গৈ আছে। সো এইটো আমাৰ কি, পোল। কি ক'লো বুজি পালা? সো এনেকে আমাৰ ৰেটো গৈছে, ৰেটো গ'ল, ইয়াত গৈ সি ৰেটো ৰিফ্লেক্ট হ'ল, বাট গৈছে কেনেকে, 90 ডিগ্ৰীত পৰিছে। সেইকাৰণে এই ৰেটো এনেকে যে গ'ল, তাৰ পৰা সি এনেকে ৰিফ্লেক্ট হৈ গুচি যাব। কিন্তু যিহেতু এখন কি, দিস ইজ নট কনকেভ, দিস ইজ হোৱাট, কনভেক্স। আৰু কনভেক্সত সদায় আমি এইটো এক্সটেন্ড কৰি দেখুৱাব লাগে। সো এইটো মই এনেকে এক্সটেন্ড কৰি লৈ গুচি গ'লো, হ'ল। তাৰপিছত
তাৰ ওপৰত এই ৰেটো চোৱা তলৰ এই ৰেটো চোৱা এই দুইটাৰে কি হৈ আছে প্ৰিন্সিপাল এক্সিছৰ কি প্যাৰালেল ৰিফ্লেক্ট হ'ব বাট যেহেতু এখন কি কনভেক্স কি হ'ব এই পইণ্টত ৰিফ্লেক্ট হৈ কি ইয়াৰ পৰা এনেকে ওলাই যাব বাট ওলাই যাওঁতে এনেকুৱাকে ওলাই গৈছে যদি মই এই ৰেডাল এক্সটেন্ড কৰি দিওঁ এনেকুৱা লাগিব এজ ইফ যেন এই ৰেটো ক'ৰ পৰা ওলাইছে যেন ফকাছৰ পৰা ওলাইছে এনেকে আমি ইমাজিন কৰিম তেনেকে অকল এইটো নহয় এইটো হ'ব তেনেকে ইয়াৰ ওপৰতো হ'ব এইটো হ'ব এতিয়া এই গোটেইকেইটা ৰে যদি মই এক্সটেন্ড কৰি দিওঁ আমাৰ দেখাত এনেকুৱা লাগিব যেন এই গোটেইকেইটা ৰে এই ভাৰ্চুৱেল ফকাছটোৰ পৰা ওলাইছে বুজি পালা সেইকাৰণে পইণ্টটো সদায় মনত ৰাখিবা যে ৰিয়েল ফকাছৰ কনচেপ্টটো কি আৰু ভাৰ্চুৱেল ফকাছৰ কনচেপ্টটো কি বুজি পালা ক্লিয়াৰ হৈছে এতিয়া আমি আহিছো ইয়াৰ পিছৰ টপিক চোৱা সো এই টপিকটোৰ পৰা ডাইৰেক্ট এটা কোৱেশ্চনে আহে মই কোৱেশ্চনটো লিখাই দিছো এইটো আজিকালি হয়তো নাহিব পাৰে কিন্তু আজিৰ পৰা 4-5 বছৰ আগত ডাইৰেক্টলি কোৱেশ্চনটো কিন্তু আমাক দিছিল আমি জানো বস্তুটো কোৱেশ্চনটো কি বুলি দিয়া আছে ডিৰাইভ এ ৰিলেশনশিপ বিটুইন হোৱাট focal length and radius of curvature of a concave mirror মই কৰি দিছো কাৰ ক্ষেত্ৰত কনকেভ মিৰৰৰ ক্ষেত্ৰত তোমালোকে ঘৰত গৈ কাৰ কাৰণে কৰিবা কনভেক্স মিৰৰ দুইটাৰ কাৰণে কিন্তু আনসাৰ একেটাই খালি এপ্ৰোচটো বেলেগ বেলেগ এটা আমি কেনেকৈ কৰিম চাই লোৱা ফাৰ্স্ট অফ অল ডায়াগ্ৰামটো অবজাৰ্ভ কৰা মই এখন কনকেভ মিৰৰ লৈছো য'ত পিটো আমাৰ কি পোল এটো কি সেন্টাৰ অফ কাৰ্ভেচাৰ আৰু যোনটো ফোকাস ক'ত থাকে পোল আৰু সেন্টাৰ অফ কাৰ্ভেচাৰৰ মাজত থাকে হল এতিয়া মই ইয়াত এটা ৰে আহিছে বুলি কনসিডাৰ কৰিছো আৰু ধৰি লৈছো ৰেটো কেনেকৈ আহি আছে প্ৰিন্সিপাল এক্সিছৰ প্যাৰালেলি আহি আছে এতিয়া যোনবিলাক ৰে প্ৰিন্সিপাল এক্সিছৰ প্যাৰালেলি আহে আফটাৰ ৰিফ্লেকশন কি হয় হিও ডাইৰেক্টলি ফোকাছৰ মাজেদি যায় সো এনেকৈ আমাৰ ৰেটো আহিল এই বি পইণ্টত ৰেটো পৰিলে আৰু পৰি হি ফোকাছৰ মাজেদি ওলাই গৈছে এতিয়া অকমান আগত আমি পঢ়িছিলো যেতিয়া আমি ল অফ ৰিফ্লেকশনছ পঢ়িছিলো তাত এটা কথা মই কৈছিলো এই লটো কাৰ্ভ সাৰফেসৰ কাৰণে এপ্লাই হয় আৰু কি প্লেনৰ কাৰণে এপ্লাই হয় সো এখন কি আমাৰ প্লেন সাৰফেস এতিয়া এই যোনটো বি পইণ্ট সো বি পইণ্টত যেহেতু আমাৰ এই ইনসিডেন্ট ৰেটো আহি পৰিল সো বি পইণ্টটো আমাৰ কি হ'ব পইণ্ট অফ ইনসিডেন্স হল আৰু সদায় আমি কি কৰিব লাগে পইণ্ট অফ ইনসিডেন্সত এডাল কি আঁকিব লাগে পাৰপেন্ডিকুলাৰ আঁকিব লাগে আৰু সদায় মনত ৰাখিবা কাৰ্ভ সাৰফেসৰ কাৰণে সদায় পাৰপেন্ডিকুলাৰ ডাল কাৰ মাজেদি পাৰ হৈ যায় এই কাৰ্ভ সাৰফেসখনৰ সেন্টাৰৰ মাজেদি পাৰ হৈ যায় সি মই ধুনীয়াকৈ দেখুৱাই দিছো চোৱা এইটো হল এটা এই যিখন সাৰফেস ইয়াত আছে ইট ইজ এ পাৰ্ট অফ দিস কাৰ্ভ এতিয়া যদি মই ইয়াৰ কাৰণে যিকোনো পইণ্টত পাৰপেন্ডিকুলাৰ আঁকো এই পাৰপেন্ডিকুলাৰ ডাল সদায় কি হ'ব কোৱা এই সাৰ্কেলটো সদায় সেন্টাৰ মাজেদি পাৰ হ'ব লাগিলে মই ইয়াত আঁকিছো চোৱা তো এইটো পইণ্টত পাৰপেন্ডিকুলাৰ কাৰ মাজেৰে পাৰ হৈছে সেন্টাৰ এইটো পইণ্টত পাৰপেন্ডিকুলাৰ কাৰ মাজেৰে পাৰ হৈছে সেন্টাৰ এইটো পইণ্টত পাৰপেন্ডিকুলাৰ কাৰ মাজেৰে পাৰ হৈছে সেন্টাৰ বোলে স্যাৰ এইটো পইণ্টত আঁকক যদি মই এইটো পইণ্টত আঁকো তেতিয়া কি হ'ব সদায় পাৰপেন্ডিকুলাৰ ডাল ইয়াৰ সেন্টাৰৰ মাজেদি পাৰ হ'ব সেই কাৰণে এই যোনডাল আমাৰ নৰ্মেল বা পাৰপেন্ডিকুলাৰ এট দিস পইণ্ট অফ ইনসিডেন্স বি এডাল মই এনেকে দেখুৱাই দিলো যোনডাল কাৰ মাজেদি পাৰ হৈছে সি সেন্টাৰ অফ কাৰ্ভেচাৰৰ মাজেদি পাৰ হৈছে এতিয়া মই কি কৈছিলো ইনসিডেন্ট ৰেটোৱে এই পাৰপেন্ডিকুলাৰ ডালৰ লগত যোনটো এংগল কৰে তাক কি বুলি কওঁ এংগল অফ ইনসিডেন্স এই কাৰণে এটো আমাৰ কি হৈ গল দিস ইজ আৱাৰ এংগল অফ ইনসিডেন্স আই আৰু according to the law of reflection angle of incidence to সদায় কাৰ সৈতে ইকুৱেল হ'ব angle of reflection ৰ সৈতে ইকুৱেল হ'ব so that means এই যোনটো angle of reflection are এই দুইটা সদায় exactly কি হ'ব same হ'ব ক্লিয়াৰ হ'ল বুজি পাইছা এতিয়া নেক্সট আমি কি কৰিম যেহেতু ইয়াত এটা ট্ৰায়াঙ্গল বনিয়ে আছে so এই যোনটো angle ইয়াত এটা বনিছে কোনে কৰিছে angle-টো আমাৰ যোনডাল এই ডটেড লাইন যোনডাল আমাৰ নৰ্মেল এই নৰ্মেল ডালে কাৰ লগত কৰি আছে প্ৰিন্সিপাল এক্সিছৰ লগত কৰি আছে সো এংগলটোক আমি আলফা দিলো নেক্সট ইয়াত কিছুমান আমি ডিসটেন্স আমি জানিব লাগিব কোন কিটা ডিসটেন্স নাম্বার 1 প্ৰথমটো হৈ যাব মানে ডিসটেন্সত আমি পিছত আহিম প্ৰথমটো হৈ যাব কি তো ডিসটেন্স বুলিয়ে ক'ব পাৰি কাৰ মাজৰ ডিসটেন্স সেন্টাৰ অফ কাৰ্ভেচাৰ আৰু কি পোল আৰু সেন্টাৰ অফ কাৰ্ভেচাৰ আৰু পোলৰ মাজৰ যোনটো ডিসটেন্স তাক আমি কি বুলি কওঁ ৰেডিয়াস অফ কাৰ্ভেচাৰ সো দিস ইজ আৰ দেন ফোকাস আৰু পোলৰ মাজৰ যোনটো ডিসটেন্স আমি কি বুলি কওঁ ফোকেল লেন্থ যাক আমি স্মল এফ দি সদায় ৰিপ্ৰেজেন্ট কৰিম ক্লিয়াৰ হৈছে এইখিনিলৈকে বুজি পাইছা এটা এই ইয়াৰ গোটেই ডেৰিভেশনটো আমি কৰিব গৈ আছো তো এতিয়া মই যোনখিনি কথা ক'লো এইখিনি ধুনীয়াকৈ লিখি থোৱা আছে অলপ কুইকলি কৈ যাম এবিটো কি ইনসিডেন্ট ৰে কেনেকৈ আছে প্ৰিন্সিপাল এক্সৰ লগত প্যাৰালেল বি পইণ্টটো কি পইণ্ট অফ ইনসিডেন্স দেন আফটাৰ ৰিফ্লেকশন কি হৈ গ'ল আমাৰ যোনটো ৰে ওলাই আহিছে সেইটো কাৰ মাজেদি পাৰ হৈ গৈছে
ফোকাছৰ মাজেদি পাৰ হৈ গৈছে এইখিনি কথা ধুনীয়াকৈ লিখি থোৱা আছে আৰু লগতে আমি গম পাই আছো যে এংগল I will be equals to what? Angle R. And angle of incidence will be equals to angle of reflection. So এইখিনিলৈকে মোৰ মতে কাৰো একো ডাউট নাই কিয়া এতিয়া নেক্সট আমি কি কৰিম চোৱা ইয়াত দুডাল লাইন প্যাৰেলাল হৈ আছে মন কৰিছানে কোন কিডাল ভালকে চোৱাচোন the line AB is parallel to what? CP. So A line dal আৰু A line dal কি parallel. So that means এই এংগলটোৰ লগত সদায় এই এংগলটো কি হ'ব সেম হ'ব so হেতু ইয়াত লিখা আছে যে এংগল R so actually এটোৰ লগত এটো কাৰেক্ট সেইকাৰণে এটোৰ লগত এটো means আমি কি ক'ব পাৰিম এটোৰ লগত এটো কি ক'লো বুজি পালানে নাই আমাৰ প্যাৰেলালৰ কন্ডিশনৰ মতে কি হ'ব লাগিব এই এংগলটোৰ লগত এটো এংগল সেম হয় এগেইন এটো কাৰ লগত সেম R ৰ লগত সেম directly আমি কি লিখিব পাৰিম angle R will be equals to what? Angle alpha. কি ক'লো বুজি পালানে এটা angle R যদি angle alpha ৰ সৈতে ইকুৱেল হয় তেনে হলে জ্যামিতি পা মই ক'ব পাৰিম CF equals to BF পাৰিম নে নোৱাৰিম বিচাৰা CF কোনটো CF হ'ল ইয়াৰ পৰা ইয়ালে BF কোনটো ইয়াৰ পৰা ইয়ালে সো এই এংগলটোৰ লগত এটো ইকুৱেল মানে এই এংগলটোৰ অপোজিট সাইড এটো হ'ল নে নহল then এটো এংগলৰ অপোজিট সাইড কোনটো এটো মানে CF সদায় কাৰ সৈতে ইকুৱেল হ'ব BF ৰ সৈতে ইকুৱেল হ'ব এখিনলৈকে আমি পাই গলো আৰু ইয়াত মই দিছো ইকুৱেশ্যন নম্বৰ 1 ক্লিয়াৰ হৈছে বুজি পাইছা তাৰ পিছত নেক্সট আমি আকৌ ইয়াত জিওমেট্ৰি কনসেপ্ট ইউজ কৰিম কেনেকৈ ইউজ কৰিম চোৱা নাও ফৰ এ মিৰৰ অফ স্মল এপাৰেচাৰ এটা আমি কন্ডিশন লৈ ললো কন্ডিশনটো আমি কি ললো এই যে এপাৰেচাৰটো আছে সেই এপাৰেচাৰটো মই বহুত স্মল বুলি ধৰি লৈছো যদি আমি এপাৰেচাৰটো বহুত স্মল বুলি ধৰি লওঁ কেন আই সে এই যোনটো বি পইণ্ট আছে বি পইণ্টটো একদম পিৰ ওচৰত থাকিব ইয়েছ অৰ নো যদি আমি এপাৰেচাৰটো খুব স্মল বুলি ধৰি লওঁ এতিয়া আমি এটো খুব ডাঙৰ দেখা পাই আছো যদি এপাৰেচাৰ বহুত স্মল হৈ যায় এই বি পইণ্টটো পিৰ ওচৰত থাকিব নাথাকে এটা ভালদৰে মন কৰা যদি বি পইণ্টটো পিৰ ওচৰত থাকে তেনে হলে আমি ক'ব নোৱাৰিম নে BF is approximately equals to PF ভালকে চোৱা BF হ'ল ইয়াৰ পৰা ইয়ালে PF হ'ল ইয়াৰ পৰা ইয়ালে এতিয়া যদি বি পইণ্টটো এইখিনিতেই থাকে সো BF ক আমি approximately equals to কি ক'ব পাৰিম PF বুলি ক'ব পাৰিম কি ক'লো বুজি পালানে সো আমি এই কন্ডিশনটো পাই গলো হৈ গল এতিয়া ইকুৱেশ্যন 1 ত আমি কি পাইছিলো মন কৰাছো ইকুৱেশ্যন 1 ত পাইছিলো CF equals to BF ইকুৱেশ্যন 1 এ কৈছিলে কি CF equals to BF ইকুৱেশ্যন 2 এ কি ক'লে আমাক যে BF equals to কি PF so ultimately from equation 1 and 2 মই কি ক'ব পাৰিম CF equals to PF ঠিক আছে so CF equals to PF মানে this distance will be equals to what this distance clear হল নে যে CF equals to what PF মানে এটো যিমান হ'ব এটো কি হ'ব সেম হ'ব so that means F2 কাৰ মিড পইণ্ট এখন দুটা মিড পইণ্ট হৈ গল নে নাই যদি CF equals to PF হয় what we can say the F is the midpoint of what C and P মানে focal length to কাৰ মানে focal length to কাৰ half radius of curvature half আমি হেতুৱে কৰিব গৈ আছো now observing the diagram to observe কৰা কি লিখিছো CP equals to CF plus PF yes or no এই যোনটো আমাৰ CP ক আমি কেনেকৈ লিখিব পাৰিম CP equals to CF and PF এতিয়া তাৰ পিছত এই যে আমি ইকুৱেশ্যন 3 পাইছো যত আমাৰ কি আছে CF আছে সো CF ৰ জায়গাত মই কি লিখিলো PF লিখিলো now that means CP equals to what twice P এটা CP মানে কি CP হৈ গল আর then 2 into PF মানে কি PF হৈ গল F so finally আমি ইয়াৰ পৰা এটো এনেকে পাই গলো ক্লিয়াৰ হৈছে কিন্তু এইখিনিত তোমালোকে এটা কাম কৰিব লাগিব যোনটো ইয়াত মই অকমান বেছি শৰ্টকাট মাৰি দিলো ইয়াৰ পৰা আমি এটোৱে পাম বাট কেনেকে পাম চোৱা এটা মানে আমি যেটো পালো যে CP equals to twice into P তাৰ পৰা অকমান বেলেগকে কৰিবা কেনেকে এটা CP মানে কি CP মানে ইয়াৰ পৰা ইয়ালে this is R but এটো হ'ব minus R কিয় ক'ব পাৰিছানে according to new Cartesian sign convention আমি মেজারমেন্ট কৰ পৰা লম পোলৰ পৰা লম আৰু পোলৰ পৰা এফালে সদায় কি হ'ব মাইনাস সেই কাৰণে এটো কি হ'ব minus R will be equals to 2 into কি আছে P E নহয় sorry P কি P to F হ'ব this is PF the diagram of PF মানে কোনখিনি এটো মানে কি F but polar কোন ফালে আছে এটো সাইডে আছে সো কি হৈ যাব this is
minus f মানে ultimately কি হৈ গল minus r will be equals to minus কি twice into f so ultimately আমি এটোই পাম নে নাপাম because minus minus cancel যাব cancel গৈ আমি কি পালো r equals to twice f আৰু হেতু আমি proof কৰি দিলো that is f equals to r by 2 মানে কি প্ৰমাণ কৰিলে focal length সদায় কি হ'ব it will be half of radius of curvature বুজি পালানে so এই ডেৰিভেশনটো কিন্তু দিব পাৰে আৰু এই ডেৰিভেশনটো স্পেশালি মই কাৰ কাৰণে কৰিলো for concave mirror এটা same question দিব চোৱা derive a relationship between focal length and what radius of curvature but কাৰ কাৰণে এবাৰ দিছে স্পেশালি for convex mirror মই concave টো কৰাই দিলো এটো হল convex or diagram so diagram টো আকি দিছো বাকি calculation টো similar টাইপৰ হ'ব তোমালোকে তোমাৰ মতে কৰিবা অলপ খালি মই diagram টো বুজাই দিও so এখন আমাৰ convex surface হল এটো আমাৰ pole এটা সদায় আমি অবজেক্ট টো according to new Cartesian sign convention যোনটো আমাৰ ৰে আহিব কেনেকৈ আহিব লেফটৰ পৰা ৰাইটলৈ আহিব এনেকৈ আমাৰ ৰেটো আহি আছে বাট এখন কি কনকেভ নহয় কনভেক্স সো ইয়াত আমাৰ পইণ্ট অফ ইনসিডেন্স আছে সো এটা ইয়াৰ পৰা হি ৰিফ্লেক্ট হ'ব বাট ৰিফ্লেক্ট হৈ যাওঁতে এনেকুৱা লাগিব এজ ইফ কৰ পৰা আহি আছে ফোকাসৰ পৰা আহি আছে বাকি এটো হৈ গল এংগল অফ ইনসিডেন্স এটো কি এংগল অফ ৰিফ্ৰেকশন এংগুলাৰ দেন আগৰ নিচিনাকৈ কিছুমান কন্ডিশন লবা ক্যালকুলেট কৰিবা দেখিবা সেম আমি ৰিলেশনটো পাই যাম কি পাই যাম f equals to capital R by 2 ক্লিয়াৰ হৈছে বুজি পাইছা এইখিনি লাগে ওকে এতিয়া হৈছে আমি তাৰ পিছৰ টপিক এটো হল দা মিৰৰ ফৰ্মুলা মোস্ট ইম্পৰ্টেন্ট আৰু মিৰৰ ফৰ্মুলা কি বুলি কওঁতে আমি সবেই জানো মিৰৰ ফৰ্মুলাটো কি ইট ইজ এ ম্যাথমেটিক্যাল ৰিলেশনশিপ কাৰ মাজত between the object distance u image distance v and focal length f of a spherical mirror আৰু এইটো হল আমাৰ মিৰৰ ফৰ্মুলা very very important 1 by u plus 1 by v equals to কি 1 by f হল আৰু ইয়াত কিছুমান assumption আছে এই assumptions খিনি লৈহে আমি মিৰৰ ফৰ্মুলা ইউজ কৰিব পাৰিম u টো হৈ গল কি object distance v হৈ গল image distance u হৈ গল কি focal length এতিয়া ইয়াৰ assumptions কিটা চোৱা without these assumptions আমি এটো ফৰ্মুলা ডিৰাইভ কৰিব কেতিয়াও নোৱাৰিম the প্ৰথম assumption টো হল all the rays are paraxial এটা বহুতৰে ডাউট লাগিব যে স্যাৰ paraxial ray মানে কি বহুতৰে ডাউট লাগিব ক'ব পাৰিবা parallel হ'ব আৰু সেই ৰে বিলাকৰ মাজৰ স্পেচিং টো বেছি নাথাকে খুব কম স্পেচিংত থাকিব আৰু ইকিউ স্পেসড হ'ব parallel হ'ব মই ইয়াৰ ওপৰত ইন ডিটেইলছত যাম ঠিক আছে then second condition the aperture of the mirror is small আমি যে মিৰৰখন যে আকিম তাৰ aperture বুলে স্যাৰ মোৰ পেজ আছে ডায়াগ্ৰামত ডাঙৰকে আকিম বহুত ভাল হ'ব আকা তুমি যেনেকে হেতু মেটাৰ নকৰে বাট আমি ইমাজিন কি কৰিম aperture টো যাতে বহুত বেছি ডাঙৰ নহয় আমি যিমান পাৰো সিমান স্মল বুলি আমি তাক এজিউম কৰি লম then third assumption কি লিখা আছে the object placed on the principal axis is small in size আমি প্ৰিন্সিপাল এক্সিছত আমি যোনটো অবজেক্ট প্লেস কৰিছো আমি অবজেক্টৰ সাইজটো কি স্মল বুলি আমি কনসিডাৰ কৰিম এতিয়া এই মিৰৰ ফৰ্মুলাটো কিন্তু আমাক ডিৰাইভ কৰিবলৈ দিয়ে দেই মোস্ট ইম্পৰ্টেন্ট তোমালোকে মিৰৰ ফৰ্মুলা অলৰেডি পাইছা আগতে বাট আমাৰ কোৰ্সত তাৰ ডিৰাইভেশনটো নাছিল বাট এতিয়া আমি ইয়াৰ ডিৰাইভেশনটো কৰিম কেতিয়াবা কিন্তু খুদে আৰু এই ডিৰাইভেশনৰ প্ৰুফ আহিলে এটো মিনিমাম কিন্তু 4 বা 5 মাৰ্কছৰ কাৰণে আহে এতিয়া সয়া কেবাটাও কেস আছে আমি ফাৰ্স্ট কেসটো কৰিব ওলাইছো কেস 1 কি লৈ আছো আমি কনকেভ মিৰৰ লৈ আছো কি মিৰৰ লৈ আছো কনকেভ মিৰৰ আৰু আমি কেনেকুৱা কেস লৈ আছো ফৰ ৰিয়েল এণ্ড হোৱাট ইনভাৰ্টেড ইমেজ দা কনকেভ মিৰৰত বহুত টাইপৰ ইমেজ ফৰ্ম হয় মনত পেলো আমি মেট্ৰিকত পাই আহিছিলো বাট আমি কোনটো কেছৰ কাৰণে কৰি আছো ৰিয়েল এণ্ড ইনভাৰ্টেড ইমেজ আৰু কেনেকুৱা কনকেভ আগতে এবাৰ ডায়াগ্ৰামটো চোৱা সো দিস ইজ মাই কনকেভ মিৰৰ এটো আমাৰ পোল এণ্ড দিস ইজ মাই প্ৰিন্সিপাল এক্সিস য'ত এই যোনটো পইণ্ট তোমালোকে দেখা পাইছা যাক আমি সি নাম দিছো this is what center of curvature আৰু focus to ক'ত থাকিব কোৱা focus is this one this is focus this is center of curvature and this one is what this one is pole এটা মই কি কৰিম ab ইয়াতে এটো এটা মই ইমেজ আছে বুলি কনসিডাৰ কৰিছো সৰি অবজেক্ট নট ইমেজ অবজেক্ট আৰু অবজেক্টটো মই ক'ত লৈছো center of curvature বাহিৰত লৈছো ভিতৰত নাই লোৱা ভিতৰত ললে ইমেজ ফৰ্মেশন দোকান বেলেগ হৈ যাব আমি সেন্টাৰ অফ কাৰ্ভেচাৰ বাহিৰত লৈছো সো দিস ইজ দা অবজেক্ট আৰু অবজেক্টটো হাইট লৈছো ইমানখিনি কিবা এটা হাইট আছে এই হাইটটো সাপোজ মই h1 বুলি ধৰি লৈছো বাট এতিয়া কিন্তু হাইটৰ ইমান কাম নাই কিয়া হল এতিয়া চোৱা এই পইণ্টৰ পৰা
কিছুমান ৰে ওলাইছে বুলি মই ধৰি লম হল ধৰি লৈছো ইয়াৰ পৰা তিনটা ৰে ওলাইছে কেইটা ৰে ওলাইছে তিনটা প্ৰথম ৰেটো কেনেকৈ গৈছে প্ৰিন্সিপাল এক্সিছৰ প্যাৰেলেল আৰু যোনটো ৰে প্ৰিন্সিপাল এক্সিছৰ প্যাৰেলেলি যাব এম পইণ্টত ৰিফ্লেক্ট হোৱাৰ পিছত সেই ৰেটো কি হল ফোকাছৰ মাজেদি এনেকে পাৰ হৈ গুচি আহিল সো দিস ইজ দা ফাৰ্স্ট ৰে বুজি পালা দেন সেকেন্ড যোনটো ৰে সেকেন্ড ৰেটো এই পইণ্টৰ পৰা ওলাইছে হেতু ডাইৰেক্ট গৈ ক'ত পৰিছে পোলত পৰিছে ডাইৰেক্ট গৈছে ক'ত পৰিছে পোল মানে এইখিনিতে আমি এটো এংগল অফ ইনসিডেন্স আই পাই গলো কাৰণ পোলত এই যোনটো আমাৰ প্ৰিন্সিপাল এক্সিস হেডালে পোলৰ কি নৰ্মেল হল নে নাই হল আৰু এটো আমাৰ এংগল অফ ৰিফ্ৰেকশন কি আৰ মানে যিমান এংগলত এ পৰা গৈ পিত পৰিলে সেম এংগল কৰি এংগল আই ইকুৱেলছ টু এংগল আৰ কি এনেকে ৰিফ্লেক্ট হৈ ওলাই আহিল কি কলো বুজি পালানে এটা মন কৰিবা এই যে সেকেন্ড কেস এটো 2 নম্বৰ কেস আৰু 1 নম্বৰ কেস এই দুইটাই কোত ইন্টারসেক্ট কৰিব এই জায়গাটোত ইন্টারসেক্ট কৰিব এতিয়া ইয়াত থাৰ্ড ৰে ডাল আকি দিয়া হৈছে বাট এই যোনডাল থাৰ্ড ৰে ইয়াৰ এডাল আকাৰ কোনো প্ৰয়োজন নাই ড্ৰ নকৰিলেও হ'ব বা যদি আকা আছে আকি দিয়া থাৰ্ড যোনডাল ৰে মই কেনেকৈ পঠিয়াইছো ডাইৰেক্টলি আমাৰ যোনটো কি সেন্টাৰ অফ কাৰ্ভেচাৰ তাৰ মাজেদি পাৰ হৈ গৈছে আৰু সদায় মনত ৰাখিবা সেন্টাৰ অফ কাৰ্ভেচাৰ ডালেই এই পইণ্টত পাৰপেন্ডিকুলাৰ হয় নে নহয় মানে ইয়াত বস্তুটো নাই কিয়া যদি মই আকি দেখুৱাও এটোটো এনেকে আৰু অকমান মই এক্সটেন্ড কৰি দিব পাৰিম নে নোৱাৰিম হয় নে নহয় কোৱা বুজি পালানে হল এটো এনেকে মই আৰু অকমান এক্সটেন্ড কৰি দিব পাৰিম কি কৈছো বুজি পাইছা সো এতিয়া এই যোনটোৰে আমাৰ সেন্টাৰ মানে সেন্টাৰ অফ কাৰ্ভেচাৰ মাজেদি গৈছে হেডাল গৈ আলটিমেটলি ইয়াত পৰিব আৰু ইয়াত পৰি এনেকে পৰি সেম পাথেৰে আকৌ বেক কৰি গুচি আহিব বিকজ এটো কিহত পৰি আছে 90 ডিগ্ৰীত পৰি আছে কিন্তু এটোৰে ইমান এটা প্ৰয়োজন নাই বাট ডায়াগ্ৰামটোত আছে কাৰণে মই দেখুৱাই দিছো কাৰণ এই ৰেটোও গৈ আলটিমেটলি তিনিউটা ৰে কোত ইন্টারসেক্ট কৰি আছে এই তিনিউটা ৰে গৈ আলটিমেটলি এটা কমন পইণ্টত ইন্টারসেক্ট কৰি আছে সেই পইণ্টটো হল এটো দ্যাট মিন্স এইখিনিতে আলটিমেটলি মই কি পাই গলো ইমেজটো পাই গলো সো এটো হৈ গল আমাৰ অবজেক্ট এটো হৈ গল কি আমাৰ ইমেজ সো ক্লিয়াৰ হৈছে গোটেই পইণ্টটো কাৰোবাৰ কিবা ডাউট আছে ডায়াগ্ৰামটোত নাই কিয়া এতিয়া মই যিখিনি কথা বুজালো সেইখিনিয়ে ধুনীয়াকৈ লিখি থোৱা আছে কি কলো বুজি পালা এবাৰ মই পঢ়ি দিছো let us consider an object AB placed on the principal axis beyond C of a concave mirror of small aperture. Now, after reflection of light from the mirror, a real and inverted image A dash B dash is formed as shown in the diagram. এইটো সো আমাৰ কি inverted image উল্টা হৈ আছে নে নাই কাৰণ অবজেক্টটো এনেকে থিয় হৈ আছিল এৰো মাৰ্ক তুমি ওপৰলৈ পাই আছিল বাজ ইমেজটো কি হৈ গল তলমুৱা হৈ গল সো ইনভাৰ্টেড ইমেজ আমি A dash B dash আমি পাই আছো ক্লিয়াৰ হল ডায়াগ্ৰামটো বুজি পাইছা এতিয়া আমি ইয়াৰ ওপৰত গুটেই ডেৰিভেশনটো কৰিম সো ডায়াগ্ৰামটো সেম ৰাখিছো একটা বস্তুৱে আছে এটা ভালদৰে মন কৰি আমি ডেৰিভেশনটো কেনেকৈ কৰিম সো ডেৰিভেশনটো যোৱাৰ আগত ফাৰ্স্ট কি আহিব সাইন কনভেনশন সো আমি সাইন কনভেনশন ইউজ কৰি আমি কিছুমান বস্তু আগত লিখিয়ে লব লাগিব ইয়াত প্ৰথম কি আহিলে অবজেক্ট ডিসটেন্স কোপা কলে হ'ব অবজেক্টটো যোনটো জায়গাত আছে পোলৰ পৰা আমি জুখিম মানে অবজেক্ট ডিসটেন্স ইজ নাথিং বাট হোৱাট বিপি আৰু বিপি মানে এটো চোৱা ইউ দেখা পাইছানে সো পোলৰ পৰা কলে জুখা হৈছে যত আমাৰ অবজেক্টটো আছে সো দিস ইজ ইউ সো অবজেক্ট ডিসটেন্স বিপি বাট মাইনাস ইউ লিখিছে কিয় বুজি পালা কাৰণ পোলৰ কোনটো সাইডে আছে বাও ফালে আছে লেফট সাইডে আছে সো মাইনাস ইউ তাৰ পিছত কি ইমেজ ডিসটেন্স কি হ'ব বি ড্যাশ পি বিকজ আমি ইমেজটো ইয়াত পাই আছো হল এইটো চোৱা এইটো দেখা পাইছা সো বি ড্যাশ পি মানে এই ইয়াৰ পৰা ইয়ালে সো দ্যাট ইজ ইমেজ ডিসটেন্স কি ভি বাট কি লিখিছো মাইনাস ভি কিয় লেফট সাইডে আছে দেন 3 নম্বৰ ফোকাল লেন্থ সবে জানো বাট হেতু কি মাইনাস কিয় লেফট সাইডে আছে দেন থাৰ্ড ৰেডিয়াস অফ কাৰ্ভেচাৰ মাইনাস r দ্যাট ইজ নাথিং বাট হোৱাট আমি কোপৰা কলে জুখিব লাগিব সিপি বিকজ সেন্টাৰ অফ কাৰ্ভেচাৰ আৰু পোলৰ মাজৰ যোনটো ডিসটেন্স হেতু কি আমাৰ ৰেডিয়াস অফ কাৰ্ভেচাৰ CP equals to what? Minus R and which can be written as what? Minus twice into F. So, এখানে আমি প্রথমতে ধুনিয়াকে মেনশন কৰি দিলো according to what? New Cartesian sign convention. এতিয়া আহি গল গুটেইখিনি জিওমেট্ৰি কনসেপ্ট খুব কুইকলি মই লৈ যাম এতিয়া এই ডায়াগ্ৰামটোৰ পৰা আমি দুটা ট্ৰায়াঙ্গল সিমিলাৰ বুলি ক'ব পাৰো সিমিলাৰ ট্ৰায়াঙ্গল কনসেপ্ট নিশ্চয় তোমালোকে পইচা বিলাক স্কুল লেভেলত এটা কোন কিটা ট্ৰায়াঙ্গল সিমিলাৰ চোৱা A dash B dash C আৰু ABC এটা ফাইন্ড আউট কৰা কোন কিটা
এটা a dash b dash c কোনটো a dash b dash c এই ট্ৰায়াঙ্গলটো এইটো অলপমান খালি বুজিবলৈ শেডেড কৰি দিছো এইটোৰ লগত কোনটো সিমিলাৰ বুলি কৈছো abc মানে এই ট্ৰায়াঙ্গলটো এই দুটা আমাৰ সিমিলাৰ ট্ৰায়াঙ্গল এইটা কি আমাৰ সিমিলাৰ ট্ৰায়াঙ্গল এতিয়া আমি সবেই জানো ফৰ সিমিলাৰ ট্ৰায়াঙ্গল কনসেপ্টৰ পৰা আমি কি লিখিব পাৰিম আমি এটা ৰেশিও লিখিব পাৰো ৰেশিওটো কি a dash b dash by ab ভালদৰে চোৱা কোনটো a dash b dash by ab will be equals to কি cb dash by cb বা bc কথাটো একে so cb dash by bc so cb dash by bc বা cb so similar triangular ক্ষেত্ৰত এই ৰেশিও কিটা সদায় কি হয় ইকুৱেল হয় আমি ধুনিয়াকৈ লিখি ললো দা ইয়াৰ পিছত কি কৰিলো চোৱা খুব মাইনুটলি অবজাৰ্ভ কৰিবা এটো সেম আছে a dash b dash divided by ab চেঞ্জ হোৱা নাই এটা ভালদৰে চোৱাচোন cb dash ৰ জায়গাত কি লিখিলো cp minus b dash p cp minus b dash p cp কপা কলে ইয়াৰ পা ইয়ালে cp এই cp পৰা মন কৰিবা দেই এইটো cp এখিনি পৰা এখিনি এই cp পৰা যেতিয়া মই b dash p মাইনাস কৰি দিম মই কি পাই যাম এখিনি পাম নে নাপাম বাস অলপমান এখিনি নিজে কৰিব লাগিব এখিনি মানে এনেকুৱা নহয় যে মই লিখাই দিলো চাই কপি কৰিলা নহব তুমি নিজে অবজাৰ্ভ কৰিব লাগিব ডায়াগ্ৰামটো তেতিয়াহে পাৰিবা মই দেখুৱাই দিলো ভিডিওটো ঘৰত গৈ চালা ইয়াত কৰাই দিলো বুজি পালো কেতিয়াও কৰিব নোৱাৰিবা ঘৰত গৈ লিখি আজিয়ে কৰিব লাগিব সিমিলাৰলি bc কি লিখিব পাৰিম তাত চোৱাচোন ইয়াত চাব নালাগে bc কি লিখিব পাৰিম bc equals to bp minus cp so bp minus কি cp কৰি দি আমি এখন পাই গ'ল নে নাই পাই গ'ল এটা কথাটো হ'ল আমি এখিনি কিয় কৰিবলগীয়া হ'ল এখিনি আমি একাৰণে কৰিবলগীয়া হ'ল যাতে এই টেবুলখন মই ইউজ কৰিব পাৰো এতিয়া ভালদৰে চোৱা য'ত cp আছে cp ক'ত গ'ল এইটো কি লিখিম minus r cp জায়গাত minus r next ইয়াত minus sign টো অলৰেডি আছে b dash p ইয়াত চোৱা b dash p ক'ত গ'ল b dash p কি minus b so minus কি minus b similarly তাৰ পিছত bp ইয়াত চোৱা bp কি minus u so bp জায়গাত কি আহিলে minus u ইয়াত অলৰেডি minus sign টা আছে ৰাখি দিলো কি আছে cp কি minus r so minus of minus r so calculate কৰিলো minus plus this minus কি plus আমি এটা ইকুৱেশ্যন 1 পাই গলো মানে ইকুৱেশ্যন 1 এ মোক এটা ৰেশিও দিলে কাৰ a dash b dash divided by ab ক্লিয়াৰ হৈছে বুজি পালা এতিয়া ইন দা সেম ওয়ে আমি কি কৰিম চোৱা আমি আৰু দুটা এংগেলৰ কথা চিন্তা কৰিলো এই ডায়াগ্ৰামটো কোন দুটা এংগেল এই দুটা এংগেলও সেম নহবনে চোৱাচোন ডায়াগ্ৰামটো এংগেল a dash p b dash বিচাৰা a dash p b dash কোনটো এংগেল a dash p b dash yes মানে এই এংগেলটো তাৰ লগত এইটো এংগেল সিমিলাৰ নহবনে কোনটো apb কোনটো apb কিহৰ কাৰণে laws of reflection ভাই angle of incidence will be equals to what angle of reflection কি কলো বুজি পালা তো তাৰ মতে যদি এই দুটা এংগেল ইকুৱেল হয় মানে আমি এই ট্ৰায়াঙ্গল দুটাকো কি বুলি ক'ব পাৰিম সিমিলাৰ বুলি ক'ব পাৰিম সিমিলাৰ ট্ৰায়াঙ্গল আৰু সিমিলাৰ ট্ৰায়াঙ্গলৰ কনসেপ্টৰ মতে আকৌ আমি ৰেশিও পাই যাম ন কি পাম ৰেশিওটো a dash b dash by ab ভালকে চোৱা এবাৰ ট্ৰায়াঙ্গল কোন কিটা এবাৰ এটা ট্ৰায়াঙ্গল হ'ল এইটো আৰু এটা তাৰ ওপৰৰ এই ডাঙৰ ট্ৰায়াঙ্গলটো বুজিব চেষ্টা কৰা এটা হ'ল তাৰ ওপৰৰ এই ডাঙৰ ট্ৰায়াঙ্গলটো ৰেশিওটো কি a dash b dash by ab will be equals to এবাৰ কি হৈ যাব b dash p divided by bp so b dash p divided by bp এতিয়া a dash b dash by ab equals to এতিয়া b dash p আমি ভ্যালু পাই থোৱা আছিল অকমান আগত b dash p কি minus v bp কি minus u বুজি পালা এতিয়া চোৱা এই b dash p জায়গাত minus v আৰু bp কি minus u so minus cancel গৈ কি হল v by u এতিয়া ইকুৱেশ্যন 1 টো যদি আমি চাও ইকুৱেশ্যন 1 ত a dash b dash by ab equals to আমি এটো পাই থোৱা আছে হল আৰু ইকুৱেশ্যন 2 ত a মাত্ৰ a dash b dash by ab equals to আমি এটো পাই থোৱা আছে এতিয়া যেতিয়া আমি ইকুৱেশ্যন 2 আৰু 3 কম্পেয়াৰ কৰিম হলনে সৰি not 2 and 3 1 and 2 যেতিয়া আমি কম্পেয়াৰ কৰিম তেতিয়া আমি এনেকুৱা এটা আমি ৰিলেচন পাই যাম হল
বাস এতিয়া ইয়া ক্ৰস মাল্টিপ্লাই কৰা ক্ৰস মাল্টিপ্লাই কৰি কবা যদি কিবা আমি কমন লওঁ এই গোটেই কামখিনি কৰি কিবা বোথ সাইড কিবা আমি মাল্টিপ্লাই কৰি যদি আমি সজাই লিখো দেখিবা ফাইনালি গৈ আমি এই ইকুৱেশ্যনটো পাই আছো অলপ স্কিপ কৰিছো বুজি পাইছানে বিকজ ইমানখিনি কৰাৰ পিছত এইখিনি তোমালোকে পাৰিবা আৰু কমন লৈছো সেম টাৰ্মখিনি কবা কিবা মাল্টিপ্লাই কৰিছো আমি এনেকুৱা এটা টাৰ্ম পাই গলো আৰু এনেকুৱা এটা টাৰ্ম পোৱা মানে চোৱা এইখিনিলৈকে আমাৰ হৈ আছে এতিয়া ওপৰত আছে 2 তলত এফালে কি আছে r মানে কি টুৱাইস f so ultimately 2 to cancel গৈ আমি এই ইকুৱেশ্যনটো পাই গলো which is nothing but this equation and this is what this is called as the famous mirror formula য'ত u to কি object distance v to কি image distance f কি focal length clear হৈছে বুজি পাইছা সো এই ডেৰিভেশনটো কিন্তু দিব পাৰে দেই আৰু আহিলে এবিলাক হয়তো 4 বা কি 5 মাৰ্কছৰ কাৰণে আহিব এতিয়া আমাৰ নেক্সট টপিক সো নেক্সট টপিকটো চোৱা এটা মই হোমৱৰ্ক দিছো সেম ডেৰিভেশন খালি সেকেন্ড কেস কাৰ কাৰণে এগেইন কনকেভ মিৰৰ খালি এবাৰ ইমেজটো কি হ'ব ফৰ ভাৰ্চুৱেল ইমেজ নিজে ঘৰত কৰি চাবা 100% সিমিলাৰ সেম বুলি নকওঁ বাট কনসেপ্ট ইজ সিমিলাৰ এনেকৈ আমি কৰিব লাগিব আৰু থাৰ্ড কেসটো কি কাৰ কাৰণে ফৰ কনভেক্স মিৰৰ আৰু কনভেক্স মিৰৰত সদায় মনত ৰাখিবা কনভেক্স মিৰৰৰ ক্ষেত্ৰত ইমেজটো সদায় কি হয় সদায় ইমেজটো ভাৰ্চুৱেলি হয় সো এইকেইটা তোমালোকে লগতে কৰি ল'বা এইখিনিলৈকে আই থিংক সবৰে ক্লিয়াৰ হৈছে এতিয়া আমি নেক্সট আহিছো লিনিয়াৰ ম্যাগনিফিকেশন বহুত ইম্পৰ্টেন্ট বস্তু কাৰণ ইয়াৰ ওপৰত কোৱেশ্চন আহে কিন্তু আৰু প্ৰথম এজ ইউজুৱেল কাৰ কাৰণে আমি স্পেৰিকেল মিৰৰৰ কাৰণে কৰি লওঁ ঠিক আছে প্ৰথম ইয়াৰ ডেফিনেশনটো কি কৈ আছে তো ইয়াত কি লিখা আছে বাদ দিয়া ডাইৰেক্টলি ইয়ালে আহা লিনিয়াৰ ম্যাগনিফিকেশনক আমি কি দি ৰিপ্ৰেজেন্ট কৰিম m দি ৰিপ্ৰেজেন্ট কৰিম এণ্ড ইট ইজ বেসিক্যালি এ হোৱাট ৰেশিও কাৰ মাজৰ ৰেশিও বিটুইন হাইট অফ দা object height of the image to the height of the key object so height of the image of যদি মই h2 বুলি কওঁ আৰু height of the object যদি মই h1 বুলি কওঁ so ইয়া ফৰ্মুলাটো হ'ব বেসিক ফৰ্মুলাটো হ'ব h2 by h1 কিন্তু ইয়াকো আমি in terms of আমি derivation আমি কৰিব লাগিব so next heading কি তিনটা কেস আছে মানে ম্যাগনিফিকেশনৰ আমাৰ কেইবাটাও কেস আছে আমি এতিয়া লিনিয়াৰ ম্যাগনিফিকেশনৰ ফাৰ্স্ট কেসটো কৰিম কাৰ কাৰণে কৰিম ম্যাগনিফিকেশন অফ কনকেভ মিৰৰ আৰু কনকেভৰ কোনটো ৰিয়েলৰ কাৰণে এটা কৰি দেখুৱাম বাকি কিটা সিমিলাৰ টাইপ হৈ গল চোৱা সেম ডায়াগ্ৰামটো এবাৰ আমি আকৌ আঁকিছো অকন আগত যোনটো মই আঁকিছিলো সেইকাৰণে বাৰে বাৰে মই ডায়াগ্ৰামটো ৰিপিট কৰি নাথাকো অকমান আগত যোন ডায়াগ্ৰাম আঁকিছিলো সেইটোৱে হৈ গল এতিয়া এই ডায়াগ্ৰামটোত আমি সবেই জানো এই দুটা ট্ৰায়াঙ্গল আকৌ কি হ'ব সিমিলাৰ হ'ব সিমিলাৰ ট্ৰায়াঙ্গল কোন কিটা এপিবি কোনটো এ পি বি আৰু কোনটো এ ডেশ বি ডেশ পি এ ডেশ বি ডেশ পি আমি অকন আগতে কৈছিলো সো এইকেইটা ট্ৰায়াঙ্গল সিমিলাৰ মানে আমি ইয়াৰ পৰা ডাইৰেক্টলি এই ইকুৱেশ্যনটো পাই আছো আৰু ইয়াত ডাউট নাই ঠিক আছে আচ্ছা এতিয়া আহা এই ইকুৱেশ্যনটোত আমি সাইন কনভেনশন ইউজ কৰিম এটা ভালদৰে মন কৰা এ ডেশ বি ডেশ মানে কোনটো এইটো চোৱা এ ডেশ বি ডেশ আৰু এইটো ইমেজ নে অবজেক্ট দিস ইজ ইমেজক সদায় আমি কি বুলি কম h2 image is always h2 object is always h1 এটা এই যোনটো ইমেজ হাইট এটা প্ৰিন্সিপাল এক্সিসৰ ওপৰত আছে নে তলত আছে তলত সদায় মনত ৰাখিবা যেতিয়া প্ৰিন্সিপাল এক্সিসৰ তলৰ ফালে হ'ব কি হ'ব মাইনাস সাইন হ'ব হে কাৰণে চোৱাচোন a ডেশ b ডেশক অকল h2 নহয় কি মাইনাস h2 লিখা হৈছে তাৰ পিছত চোৱা কি আছে ab টো কি অবজেক্ট হে কাৰণে ab ক আমি কি বুলি কম h1 বুলি কম কিন্তু কোন ফালে আছে প্ৰিন্সিপাল এক্সৰ ওপৰলে সদায় কি হ'ব পজিটিভ হেকানে চোৱাচোন ab ইকুৱেলস টু কি প্লাস h1 বা প্লাস সাইনটো নিদিলেও কথা নাই বাট দি দিবা তেতিয়া ক্লিয়াৰ হৈ যাব যে সাইনটো মেনশন কৰি দিছে এতিয়া নেক্সট bp আৰু কি সাম b ডেশ p bp কি অবজেক্ট ডিসটেন্স কোন ফালে আছে প্ৰিন্সিপাল মানে পোলৰ বাও ফালে আছে সো মাইনাস সো bp ইকুৱেলস টু মাইনাস u b ডেশ p কি ইমেজ ডিসটেন্স কোন ফালে আছে পোলটোৰ বাও ফালে আছে কি হ'ব মাইনাস সো এটো কি হৈ গল আমাৰ মাইনাস b এটা এই ভ্যালু কিটা এই ইয়াত আমি যিমানখিনি ভ্যালু পালো ফ্ৰম দিস টু দিস এই গুটেই কিটা ভ্যালু মই ইয়াত পুট কৰি দিম ঠিক আছে ইয়াত পুট কৰাৰ লগে লগে কি হৈ যাব চোৱা a ডেশ b ডেশ কি মাইনাস h2 ডিভাইডেড বাই ab কি প্লাস h1 এফালে মাইনাস v ডিভাইডেড বাই মাইনাস u সো এইকিটা কেনসেল গৈ অলপ ক্যালকুলেট কৰিলে আমি এনেকুৱা এটা ৰিলেচন নাপাম নে চোৱাচোন যে h2 by h1 equals to minus of what v by u আৰু h2 by h1 কি আছিল
লিনিয়াৰ ম্যাগনিফিকেশন এটো আছিল না নাই m মানে আমি ইয়াৰ পৰা নেক্সট কি লিখিব পাৰিম এতিয়া একদম সিম্পল এইটো চোৱা সো m ইকুয়ালস টু what আমি সবে জানো m ইকুয়ালস টু h2 বাই h1 আৰু ইয়াৰ আগৰ যোনটো স্লাইড ইয়াত আমি পাইছিলো h2 বাই h1 মানে কি minus of what v by u and this is the formula for linear magnification আৰু এই ফৰ্মুলাটোত সদায় এটা মাইনাস সাইন থাকিব তোমালোকে মাইনাসটো মুখস্থ মানে ফৰ্মুলা মুখস্থ কৰোতে মাইনাস ইগনোৰ কৰিব নোৱাৰিবা ফৰ্মুলাটোতে কি আছে মাইনাস এটা আছে কি কলো বুজি পালা ক্লিয়াৰ হৈছে এতিয়া ইয়াৰে চোৱা নেক্সট বাকি যিকিটা কেস বাকি কেস কেটা অকন আগত দেখুৱা আছিল এটো আমি প্ৰথম কেস কৰিছিলো কত গল এইটো কেস 1 এটা ইয়াৰো কেস 2 আছে কেস 3 আছে কেস 2 কাৰ কাৰণে হ'ব magnification of concave mirror but কাৰ কাৰণে for virtual image then case 3 কাৰ কাৰণে হ'ব magnification of convex mirror আৰু তাৰ সদায় এটাই সদায় মন কৰিবা convex mirrorত সদায় আমি কি পাম আমি সদায় virtual image পাম কি কৈছো বুজি পাইছানে খালি concave-ত real image-ও আহে আৰু কি virtual image-ও আহে মই এটা কেস কৰি দিলো তোমালোকে বাকি কিটা নিজে কৰিবা হৈছে এতিয়া আমি আহিছো এটা most important topic যাক কোৱা হয় spherical aberration কোনোবাই গম পোৱা নেকি spherical aberration মানে কি পঢ়া নাই এটো বহুত দৰকাৰী টপিক বহুতে দৰকাৰী টপিক চোৱা ফাৰ্স্ট আমি ইয়াৰ ডেফিনেশনটো জানি লওঁ যে spherical aberration মানে কি তাৰ পিছত মই ডায়াগ্ৰাম চাইগ্ৰাম আঁকিম আৰু হ'ব ওকে কি কৈছে the inability of a spherical mirror having large aperture to bring all the rays of wide beam of light falling on it to focus at a single point is called what spherical aberration আৰু এই কনসেপ্টটোৰ পৰাই আমি যে কেতিয়াবা কোন ইমেজটো স্যাৰ ব্লাৰ হৈ গৈছে কোনে কেতিয়াবা আমি অকন ব্লাৰ টাইপৰ দেখা পাই আছো ভালকে দেখা পোৱা নাই গুটেই বস্তু আমি ইয়াত বুজি পাম সো ইমেজ ব্লাৰ হোৱাৰ লগত অকল এইটোৱে ৰেসপন্সিবল নহয় আৰু কিছুমান ফ্যাক্টৰ আছে বাট আমি একদম বেসিক্সৰ পৰা গৈ আছো এটা ভালদৰে বুজা এই spherical aberration মানে কি চোৱা spherical aberration হৈছে এটা inability মানে spherical aberration মানে ই কিবা এটা কাম কৰিব নোৱাৰাটো কৈ আছে মানে spherical aberration থকাটো আমাৰ কাৰণে ভাল নে বেয়া বেয়া ই আমাৰ কিবা এটা inability দি আছে this is not able ই কামটো কৰিব পৰা নাই হল কি কাম কৰিব পৰা নাই বুজিব চেষ্টা কৰা সাপোজ ধৰি লোৱা যে মোৰ হাতত এনেকুৱা এখন মিৰৰ আছে কেনেকুৱা মিৰৰ concave mirror আৰু কি মই লাৰ্জ এপাৰেচাৰ লৈছো কি লৈছো লাৰ্জ এপাৰেচাৰ এনেকে মই দেখুৱাই দিছো this is a concave mirror হল having large aperture আৰু এটো ধৰি লোৱা আমাৰ কি পোল ঠিক আছে এতিয়া আমি কি কৰিম ফাৰ্স্ট অফ অল আমি আমাৰ যোনটো প্ৰিন্সিপাল এক্সিস হেতু মই এনেকে আকি দেখুৱাইছো সো দিস ইজ মাই প্ৰিন্সিপাল এক্সিস এতিয়া মই কি কৰিম মই কিছুমান beam of light কিছুমান ray of light মই পঠিয়াই দিছো কেনেকে পঠিয়াইছো ইয়াৰ প্যাৰালেলি পঠিয়াইছো এতিয়া এটা যোনটো ৰে সাপোজ এটো ডাইৰেক্টলি এই প্ৰিন্সিপাল এক্সিসৰ ওপৰ দিয়ে গৈছে আৰু যোনটো প্ৰিন্সিপাল এক্সিসৰ ওপৰ দি যাব আফটাৰ ৰিফ্লেকশন কি হ'ব সেম পাথত গুছি আহিব ইয়াত আমাৰ একো ডাউট নাই কিয়া হল এতিয়া নেক্সট সাপোজ এটা ৰে গল এনেকে গৈ ইয়াত পৰিলে এটা মোক কোৱাচোন যোনটো ৰে এনেকে গল কেনেকে গৈছে প্ৰিন্সিপাল এক্সিসৰ প্যাৰালেলি গৈছে এতিয়া আমি কি পঢ়িছিলো যোনবিলাক ৰে প্ৰিন্সিপাল এক্সিসৰ প্যাৰালেলি যায় আফটাৰ ৰিফ্লেকশন কি হয় ফোকাসৰ মাজেদি পাৰ হৈ যায় ধৰি লোৱা আমাৰ এই কেছটোৰ কাৰণে সাপোজ দিস ইজ মাই ফোকাস এটো আমাৰ ফোকাস বুলি তোমালোকে ধৰি লোৱা ফোকাস হৈ গল এতিয়া ৰুল মতে কি হ'ব ধুনিয়াকে আফটাৰ ৰিফ্লেকশন এই ৰেটো এনেকে আহিব এই ৰেটো এনেকে আহিব আৰু আহি ফোকাসৰ মাজেদি পাৰ হৈ যাব আমি এনেকে পঢ়িছিলো হয় এটো পাৰ হৈ গৈছে ঠিক আছে নেক্সট ধৰি লোৱা ইয়াৰ ওপৰত আৰু এটা ৰে এনেকে গৈছে আৰু এই ৰেটো কি প্ৰিন্সিপাল এক্সিসৰ মাজেদি প্যাৰালেলি পাৰ হৈ গৈছে এটো কি হ'ব আফটাৰ ৰিফ্লেকশন কি হ'ব it will pass through the focus মানে এটো কি হৈছে এনেকে গল আৰু ইউ আলটিমেটলি এই ফোকাসৰ মাজেদি এনেকে পাৰ হৈ গল হল নেক্সট ধৰা ইয়াৰ ওপৰেদি আৰু এটা ৰে গৈছে এনেকে গৈছে হল এটা এটো কেনেকে গৈছে প্ৰিন্সিপাল এক্সিসৰ প্যাৰালেল সো ইয়াটো কি হ'ব তাত ৰিফ্লেক্ট হোৱাৰ পিছত কাৰ মাজেদি পাৰ হৈ যাব ফোকাসৰ মাজেদি পাৰ হৈ যাব সো
এনেকৈ আহিল আৰু এনেকৈ আহি এই ফকাছৰ মাজেদি পাৰ হৈ গুচি গ'ল এইখিনিলৈকে চব ঠিকে আছিলে ইয়াৰ ওপৰত সাপোজ আৰু এটা ৰে আহি গ'ল এতিয়াও সবেই ভাবিব ওকে এইটো কি হৈ আছে ৰিফ্লেক্ট হ'ব ৰিফ্লেক্ট হৈ কাৰ মাজেৰে পাৰ হৈ যাব ফকাছৰ মাজেদি পাৰ হৈ যাব হয়নে বাট একচুৱেলি নহয় ই যাব নোৱাৰে ই যিমানেই চেষ্টা নকৰক ই এইম কৰিব ইয়াত মই ৰিফ্লেক্ট হৈ মই ফকাছৰ মাজেদি পাৰ হৈ যাম বুলি ই এইম কৰিব বাট প্ৰেক্টিকেলি ৰিয়েল টাইমত এই ৰেটো ফকাছৰ মানে মাজেদি পাৰ হৈ যাব নোৱাৰে অলপমান কি হৈ যাব ইফাল ইফাল হৈ যায় সো এই ৰেটো আহিব আৰু এই ৰেটো আহি কি হ'ব সো মই দেখুৱাই দিছো এই ৰেটো ৰিফ্লেক্ট হ'ব বাট ই ফকাছৰ মাজেদি হ'ব নোৱাৰে ই কি হৈ যাব এনেকে আহিব এইখিনিৰ মাজেদি পাৰ হৈ গ'ল চোৱা ইয়াৰ মাজেদি পাৰ হৈ গ'ল দেখিলা হ'ল সো সেম প্ৰসেসটো তল সাইডেও হ'ব তল সাইডে কি হ'ব ধুনীয়াকৈ দেখুৱাই দিছো যে তিনটাৰে আঁকিছো মই সো ধৰা এইটো গ'ল এইটো গৈ একো চিন্তা নাই ডাইৰেক্টলি ফকাছৰ মাজেদি পাৰ হৈ গ'ল তাৰপিছত ফাৰ্ষ্ট সেকেন্ড থাৰ্ড আমি কেইটা আঁকিলো তিনটা আঁকিলো ন এটা দুটা তিনটা সো সেকেন্ডটো কি হৈ গৈছে গৈ আৰামত কি ফকাছৰ মাজেদি পাৰ হৈ গ'ল সো ইয়াত এইটো পাৰ হৈ গ'ল ফকাছৰ মাজেদি এইটো পাৰ হৈ গ'ল ফকাছৰ মাজেদি এইটো পাৰ হৈ গ'ল ফকাছৰ মাজেদি সো ইয়াত এইটো গ'ল আৰু এটা মই দেখুৱাইছো এইটো ধৰা এনেকে গ'ল ইউ গৈ ফকাছৰ মাজেদি পাৰ হৈ গুচি গ'ল হ'ল বাট ফোৰ্থ যোনটো যাব এতিয়া ই যাব পাৰিবনে ফকাছৰ মাজেদি পাৰ হৈ নোৱাৰিব যাব তো ই কি হৈ যাব আফটাৰ ৰিফ্লেকশ্যন ই দেখিবা হয় ইয়াত যোনটো হৈছিলে সেইটো হ'ব এই ৰেটো এনেকে ইয়াৰ মাজেদি পাৰ হৈ যাব তো ৰিয়েলত হৈ আছে এইটো কিয় হৈ আছে এপাৰেচাৰ বহুত ডাঙৰ সেইকাৰণে অকণ আগত মই এটা কণ্ডিশ্যন কৈছিলোঁ মনত আছে এপাৰেচাৰ কি স্মল হ'ব লাগিব এটা বহুতে সুধিব পাৰে সেই সময়ত তাৰ স্মল নহ'লে কি হ'ব স্মল নহ'লে এইটো হ'ব এতিয়া ইয়াত কি হৈ আছে আমি যদি অকল এই ৰেকেইটাৰ কথা চিন্তা কৰোঁ বা এই ৰেকেইটাৰ কথা চিন্তা কৰোঁ সো এইকেইটা ৰে বা এইকেইটা ৰে প্ৰব্লেম ক্ৰিয়েট কৰা নাই এই ৰেকেইটাই আমাৰ ইমেজটো একজেক্টলি ক'ত বনাইছে ইয়াতে বনাই দিছে বাট এই বাহিৰৰ ৰেটো এইটো আৰু কোনটো এইটো হ'ল সেইকেইটা ৰে কিন্তু ফকাছটো ইয়াতহে কৰি দিলে কি ক'লো বুজি পালানে মানে তাৰ চকুৱে প্ৰব্লেম পাব না ইমেজ হ'ব লাগে এইখিনিত বাট যেতিয়া বহুত ওপৰেদি ৰেবিলাক গৈ আছে এপাৰেচাৰ যেতিয়া বহুত ডাঙৰ সো ইমেজটো এইখিনিলে অলপ শিফট হৈ যোৱা নিচিনা হ'ল নে নাই মানে তুমি এটা শাৰ্প ইমেজ কেতিয়াও নোপোৱা ইমেজটো কি হৈ গ'ল ব্লাৰ হৈ গ'ল বুজি পালানে এইটো অকল মিৰৰ নহয় লেন্সৰ ক্ষেত্ৰতো হ'ব আমাৰ ইমেজ চকুত ক'ত ফৰ্ম হয় ৰেটিনাত ফৰ্ম হয় হ'ল বা যেতিয়া বয়স হৈ গৈ থাকে আমি যে ব্লাৰ দেখোঁ কিয় দেখোঁ এইটো একজেক্টলি এইটো নহয় এইটো আমি মিৰৰ কাৰণে পঢ়ি আছোঁ আমি যে কেতিয়াবা DSLR যে আমি কি কৰোঁ আমি ব্লাৰ হ'লে আমি লেন্সখন পকাই আমি ক্লিয়াৰ কৰোঁ নে নকৰোঁ সো এইবিলাক বস্তু এৰেঞ্জমেণ্ট কৰি দিয়া হয় কি ক'লো বুজি পালা সো এতিয়া এই যোনটো প্ৰচেছ মানে এই যোনটো ইনএবিলিটি ইয়াকে কি বুলি কোৱা হয় স্পেৰিকেল এবিৰেশ্যন ক্লিয়াৰ হৈছে বুজি পাইছা মই আকৌ এবাৰ কৈছোঁ দ্য ইনএবিলিটি অফ এ হোৱাট স্পেৰিকেল মিৰৰ এইটো ইয়াৰ কি ইনএবিলিটি এই দুডাল ৰে ক্ষেত্ৰত এই ফকাছলে তাক মুভ কৰাব নোৱাৰিলে that is the inability car of a spherical mirror of key large aperture to bring all the rays of wide beam of light falling on it to focus at a single point is called spherical aberration বুজি পালা এটা নেক্সট আহিব যে spherical aberration আমি কেনেকৈ নোহোৱা কৰিম এতিয়া বোলে স্যাৰ ইয়াত spherical aberration হৈ আছে কেনেকৈ আমি নোহোৱা কৰিম প্ৰথম কথা আমি স্মলাৰ এপাৰেচাৰ লম সো যদি মই কি কৰি দিওঁ বোলে স্যাৰ এপাৰেচাৰটো মই এই ৰেটোহে প্ৰব্লেম কৰি আছে দুটা কাম কৰিব পাৰোঁ প্ৰথম কাম যে এইখিনিতে মই এই পাৰ্টটো কি কাট কৰি দিলোঁ তলৰ এইটো কি এইখিনি পৰা এইখিনিলে কি কাট কৰি দিলোঁ এপাৰেচাৰ কম হৈ গ'ল নে নাই তেতিয়া এইখিনিত আমাৰ ফকাছ হ'বনে কেতিয়াও নহয় এটা কাম সেইটো নেক্সট বোলে মই এখন কাট নকৰোঁ মই এটা কাম কৰোঁ সব ৰে গৈ আছে এইখিনিত এই ৰেটো মই যাবলৈ নিদিওঁ এইখিনিতে মই কিবা এটা ষ্টপাৰ দি দিলোঁ হ'ল ইয়াতো মই এনেকৈ কি ঢাকি দিলোঁ ষ্টপাৰ দি দিলোঁ এতিয়া কোনকেইটা ৰে গ'ল এইকেইটা ৰে গ'ল
প্ৰবলেম সলভ কাৰণ কিয় তেতিয়া আমি একেটা জায়গাতে আমি ফোকাসটো কৰিব পাৰিম বুজি পালা তো এতিয়া মই নেক্সট হে পইণ্টটো ক'বলৈ গৈ আছো যে কেনেকে আমি এই যোনটো স্পেৰিকেল মানে এবিৰেশন আমি তাক কেনেকে নোহোৱা কৰিব পাৰো চোৱা প্ৰথম পইণ্ট কি বাই ইউজিং স্পেৰিকেল মিৰৰ্স অফ স্মল এপাৰেচাৰ বুজি পালা হেতু অকল ইয়াত বুলি নহয় এই গোটেই চেপ্টাৰটোত আমি সদায় কি লম যিমান বিলাক আমি মিৰৰ লৈ আছো সব কি স্মল এপাৰেচাৰ লম আগতে আমি ডাঙৰকে দেখাম কথা নাই বাট মাইন্ডত কি ৰাখিব লাগিব স্মল এপাৰেচাৰ দেন সেকেন্ড পইণ্ট কি কৈছে বাই ইউজিং ষ্টপাৰ্স টু কাট অফ দা marginal rays এটা কোনবিলাক marginal rays ক'ব পাৰিবা এইটো marginal ray আৰু এইটো কি marginal ray আৰু বাকি এইখিনি এই ইয়াৰ পৰা এইখিনি এই গোটেইখিনি কি paraxial ray বুজি পালানে কৈছিল মই অকমান আগতে paraxial ray মানে কি all rays should be what paraxial so এই ইয়াৰ পৰা ইয়ালৈকে these are what paraxial rays আৰু marginal ray কেটা আছে দুটা আছে ওপৰৰ ফালে একদম এটো আৰু তল ফালে একদম এটো মানে আমি সদায় কাৰ লগত ডিল কৰি আছো paraxial ray মানে paraxial ray মানে স্পেসিং টু কি কম আছে আৰু কি কলো বুজি পালা দেন তাৰ পিছত নেক্সট পইণ্ট আছিল সো দুটা পইণ্ট হৈ গল আমাৰ প্ৰথমটো হল স্মল এপাৰেচাৰ সেকেন্ডটো কি ষ্টপাৰ্স আৰু থাৰ্ড বাই ইউজিং প্যাৰাবলিক মিৰৰ্স এইটো চোৱা যদি আমি মিৰৰখন এটা প্যাৰাবলিক শেপৰ লৈ লওঁ চোৱা স্পেৰিকেল শেপ আৰু প্যাৰাবলিক শেপ ডিফাৰেন্সটো বুজি পাইছা নেকি প্যাৰাবলিক শেপ মানে যদি এটো স্পেৰিকেল শেপ হয় এখন এনেকুৱা হ'ব ইয়েছ অৰ নো এনেকুৱা হ'ব হয় না এনে আমাৰ কি হৈ গল এপাৰেচাৰ ডাঙৰ হৈ গল নে বাট যদি আমি স্পেৰিকেল শেপ বুলি কওঁ ডায়াগ্ৰামটো এটো হ'ব নে নহয় এটা স্পেৰিকেল মিৰৰ বুলি কওঁতে এপাৰেচাৰ ডাঙৰ হৈ গল নে নাই যদি আমি প্যাৰাবলিক লৈ লওঁ তেতিয়া এটো অলপ ক্লোজ হৈ গল নে নাই বস্তুটো অটোমেটিক্যালি আমাৰ যেটা মাৰ্জিনাল ৰে আছিলে কি মাৰ্জিনাল ৰে আছে বাট থাকিলেও সেই মাৰ্জিনাল ৰে কিটা গৈ কত লৈ গল চোৱা ডাইৰেক্টলি ফোকাসত লৈ গল কিয় শেপটো কি স্পেৰিকেল নহয় কি প্যাৰাবলিক বাট আমাৰ কোৰ্সত স্পেৰিকেল মানে স্পেৰিকেল সাৰফেসে আছে প্যাৰাবলিক নাই বাট তথাপি মই কৈ দিছো কেতিয়াবা খুদিব পাৰে যে স্পেৰিকেল এবিৰেশন আমি কেনেকে নোহোৱা কৰিব পাৰো তা যেহেতু পইণ্টটো আছে যে ইউজিং প্যাৰাবলিক মিৰৰ্স সেইটো মই খালি ইয়াত অলপ মালকক দেখুৱাই দিছো এখিনলৈকে হল সবৰে বুজি পাইছা এই পইণ্টটো বহুত বেছি দৰকাৰ কেতিয়াবা 1 মাৰ্কৰ কাৰণে খুদিব পাৰে বা 2 মাৰ্কৰ কাৰণে খুদিব পাৰে যে হোৱাট ডু ইউ মিন বাই spherical aberration and how we can avoid this 1+2 3 মাৰ্কছৰ কমন কোৱেশ্চন আজিলৈকে নাই আহা এনচিআৰটিত আছে এই বছৰ আহাৰ পুৰা চান্স আছে ডাইৰেক্ট 3 মাৰ্কছ সলিড কোৱেশ্চন হৈ গল এটা আমি নেক্সট আইছো another important topic এটো হৈ গল কি study of refraction of light so reflection হৈ গল এটো কি refraction এটা প্ৰথম আমি ইয়াত যাম যে রিফ্র্যাকশনৰ ডেফিনেশন এবিলাক মই তোমালোকে জানা অলপ কুইক কৈ আছো কি কৈছে it is the phenomenon of what bending of light from its straight path when it passes obliquely means randomly from what from one transparent medium to another যেতিয়া লাইট এটা মিডিয়ামৰ পৰা বেলেগ এটা মিডিয়ামলৈ যায় ডেফিনেটলি সেই লাইটটো অলপ কি হৈ যায় বেন্ড হৈ যায় সেই বেন্ডটো নৰ্মেল ডালৰ পৰা আঁতৰিবও পাৰে and towards the normalo হ'ব পাৰে so based on this আমি ইয়াৰ কিছুমান ক্যালকুলেশন কৰিম so এটো আসলে ইয়াৰ বেসিক ডেফিনেশনটো হল এটা সেম ডেফিনেশনটো এনেকৈ লিখিব পাৰা মই সেকেন্ডটো পঢ়ি নিদু নোটছটোত আছে so এটো ডেফিনেশন লিখিলেও শুদ্ধ এটো লিখিলেও শুদ্ধ যাৰ যোনটো কমফৰ্টেবল তোমালোকে লিখিলেই হল মই ইয়াত দুইটা ডেফিনেশন দি দিছো এটা কৈ দিলো সেকেন্ডটো নিজে পঢ়ি লবা তাৰ পিছত এতিয়া আমি ডাইৰেক্টলি আমি ডায়াগ্ৰামত আহিছো চোৱা যে কি কৈ আছে ধৰি লোৱা আমাৰ হাতত এনেকুৱা এটা সিন আছে ওপৰত আছে কি এটো এয়াৰ আৰু তলত এটো কি আছে ধৰি লোৱা এখন গ্লাস and this is our interface এই ইন্টাৰফেস খনে এয়াৰ আৰু গ্লাসক কি কৰিছে সেপাৰেট কৰিছে এতিয়া প্ৰথম কথা এইখিনিতে মই এটা পইণ্ট অফ ইনসিডেন্স লম এটো লবই লাগিব দেই মানে পইণ্ট অফ ইনসিডেন্স কম্পালসৰি আৰু এই পইণ্ট অফ ইনসিডেন্সত মই এডাল ডটেড লাইন দিছো দেখা পাইছানে this is n o n dash আৰু এডাল হৈ গল আমাৰ নৰ্মেল অৰ পাৰপেন্ডিকুলাৰ এতিয়া সাপোজ এটা লাইট এফালৰ পৰা আহি আছে এনেকৈ আহি আছে ঠিক আছে সো দিস ইজ দা ইনসিডেন্ট ৰে সো ইনসিডেন্ট ৰেটো আহিল আহি পেলা ও পইণ্টত পৰিলে এতিয়া এই যোনডাল আমাৰ ইনসিডেন্ট ৰে এও এই নৰ্মেল ডালৰ লগত এটা এংগল কৰিছে নে নাই সো দিস ইজ দা এংগল অফ ইনসিডেন্স এতিয়া চোৱা এখিনি হল এয়াৰ এখিনি হল কি গ্লাস সো কোনটো
heavy medium কোনটো light medium air is light medium and glass is what heavy medium তাকে technically আমি কি বুলি কম this is rare medium and this is what denser medium সদায় মনত ৰাখিবা light টোক আমি rare medium বুলি কম যোনটো light আৰু মানে air আৰু যোনটো heavy তাক আমি কি বুলি কম denser medium এতিয়া চোৱা যদি ইয়াত মিডিয়ামৰ ডিফাৰেন্স নাথাকিলহেঁতেন বোলে এটো কি এয়াৰ এফালেও কি আছে এয়াৰ এটা ইয়াৰ পৰা যোনটো এনেকে ষ্ট্ৰেইট লাইন আহিছে সেই ষ্ট্ৰেইট লাইনটো এনেকে সিধা এই ডটেড লাইনডাল দিয়ে পাৰ হৈ গ'লেহেঁতেন মানে সিধা এ পৰা আহিছে আৰু সিধা ক'ত সিলে গুচি গ'লেহেঁতেন কেতিয়া যদি মিডিয়ামৰ ডিফাৰেন্স নাথাকিলহেঁতেন বাট মিডিয়ামৰ ডিফাৰেন্স আছে দিছ ইজ ৰেয়াৰ মিডিয়াম এণ্ড দিছ ইজ হোৱাট ডেন্সাৰ মিডিয়াম চ' আল্টিমেটলি ইয়াত ৰে টু ক'ৰ পৰা ক'লে আহিলে ৰেয়াৰ টু ডেন্সাৰ সদায় মনত ৰাখিবা যেতিয়া ৰেয়াৰৰ পৰা যেতিয়া ডেন্সাৰলৈ আহে তেতিয়া এই যোনডাল ৰিফ্ৰেক্টেড ৰে দিছ ইজ নট ৰিফ্লেক্টেড দিছ ইজ ৰিফ্ৰেক্টেড আমি পঢ়ি আছো ৰিফ্ৰেকশ্যন অফ লাইট চ' এই যোনটো আমাৰ ৰিফ্ৰেক্টেড ৰে ইট উইল অলৱেজ বেণ্ড টুৱাৰ্ডছ দ্য হোৱাট নৰ্মেল সদায় এইটো কাৰ ফালে বেণ্ড হ'ব টুৱাৰ্ডছ দ্য নৰ্মেলৰ ফালে বেণ্ড হ'ব কেতিয়া যদি লাইটটো ৰেয়াৰ মিডিয়ামৰ পৰা ডেন্সাৰ মিডিয়ামলৈ আহে মানে ইয়াত এংগল অফ আই টো কেতিয়াও এংগল মানে এই আৰ সৈতে কেতিয়াও ইকুৱেল হ'ব নোৱাৰে কাৰণ ই অকণ কাষ চাপি আহিলে নাই চ' বুজি পালানে চ' এই যোনটো প্ৰচেছ ইয়াক আমি কি বুলি ক'ম দিছ ইজ কল্ড ৰিফ্ৰেকশ্যন অফ লাইট ক্লিয়াৰ হৈছে কেনেকে উল্টা কেছটো আমি চাম এবাৰ ধৰি লোৱা ক'ৰ পৰা গ'লে আহিছে ডেন্সাৰৰ পৰা ৰেয়াৰলৈ আহিছে হৈ গ'ল এতিয়া চোৱা এনেকে ধুনীয়াকে আহি আছে পাৰপেণ্ডিকুলাৰ আঁকিলো ইয়াত আমি এংগল অফ ইনচিডেন্স আঁকিলো দিছ ইজ দ্য ইনচিডেন্ট ৰে নাও যদি কোনো মিডিয়ামৰ ডিফাৰেন্স নাথাকিলহেঁতেন বোলে এইটো ডেন্সাৰ কি এইটো ডেন্সাৰ তেতিয়া কি এই যে এ পৰা এনেকে সিধা আহিছে কি এনেকেই সিধা পাৰ হৈ ডিৰেক্টলি চি পইণ্টত গুচি গ'লহেঁতেন বাট এতিয়া এইটো কেতিয়াও নহয় কিয় ইয়াত কি আছে ডিফাৰেন্স আহি গ'ল মিডিয়ামটোৰ এইটো আমাৰ গ্লাছ দেট ইজ ডেন্সাৰ মিডিয়াম এইটো কি এয়াৰ ৰেয়াৰ মিডিয়াম চ' তেতিয়া ডেন্সাৰৰ পৰা ৰেয়াৰলৈ আহিব কি হ'ব এই যোনডাল ৰিফ্ৰেক্টেড ৰে দিছ উইল বেণ্ড এৱে ফ্ৰম দ্য নৰ্মেল চ' ইয়াৰ পৰা অলপ গুচি গ'ল য'ত আমি এংগল অফ আৰ টো কি পাই গ'লো অলপ বেছি পাই গ'লো চ' ক্লিয়াৰ হৈছে চ' দুইটা ফেনমেনন মই ধুনীয়াকে লগতে দেখুৱাই দিলো এতিয়া আহি যোৱা লজ অফ ৰিফ্লেকশ্যন তেনেকে লজ অফ ৰিফ্লেকশ্যন আছিলে তাতো দুটা ল আছিলে যোনটো আমাৰ লজ অফ ৰিফ্ৰেকশ্যন ইয়াতো কি আছে দুটা ল আছে চ' প্ৰথম ল ফাৰ্ষ্ট ল আৰু ছেকেণ্ড ল একেবাৰতে কৈছো প্ৰথম লটো কি দ্য ইনচিডেণ্ট ৰে দ্য ৰিফ্ৰেক্টেড ৰে এণ্ড দ্য নৰ্মেল টু দ্য ইণ্টাৰফেচ at the point of incidence all lie in the same plane then second very simple sin I by sin R যোনটো ৰেশিও হেতুক আমি এটা কনস্ট্যান্ট বুলি কওঁ আৰু এই কনস্ট্যান্টটো কি বুলি কোৱা হয় refracting index of the medium বুলি কওঁ আমি ইয়াৰ পৰা ডিটেইলছ পঢ়িম যেহেতু এইবিলাক আমি অলৰেডি পাই থোৱা আছে সেইকাৰণে মই অলপ কুইক নিছো আৰু এই যোনটো সেকেন্ড ল ইয়াৰ এটা আৰু নাম আছে কোনোবাই গম পোৱা চাগে চাই মিউটো কি refractive index কি লিখা আছে here mu is called as refractive index of the second medium with respect to the what first medium তুমি 1 ৰ পৰা 2 লে গৈ আছা হল 1 ৰ পৰা 2 লে গৈ আছা মিউতে কি বুজাই আছে refractive index of the second medium জলে গৈ আছা তাৰ refractive index with respect to what first medium মানে তুমি যত গৈ আছা হেতুহে তুমি চাবা ক'ৰ পৰা আহিছে এইটো ইম্পৰ্টেণ্ট নহয় ক'ত তুমি গৈ আছা হৈ গ'ল আৰু এইটোকে আমি কি বুলি কওঁ এই যোনটো ফৰ্মুলা ইয়াকে স্নেলছ ল বুলিও কোৱা হয় কি বুলি কোৱা হয় স্নেলছ ল ঠিক আছে এইবিলাক সব জানা তোমালোকে এতিয়া ইয়াৰ এপ্লিকেশ্যন কিছুমান আছে চাই যোৱা মানে প্ৰথম কথা ডিফাইন ৰিফ্ৰেক্টিভ ইনডেক্স 1 মাৰ্কৰ কোৱেশ্চন কেনেকৈ ডিফাইন কৰিম দ্য ৰিফ্ৰেক্টিভ ইনডেক্স অফ ওৱান মিডিয়াম উইথ ৰেস্পেক্ট টু আদাৰ ইজ গিভেন বাই দ্য ৰেচিঅ অফ হোৱাট sin of angle of incidence to the sin of angle of key refraction এটা কুইক নি আছো হা তাৰ পিছত নেক্সট কোৱেশ্চন ডিফাইন absolute and relative ri কনফিউজ নহবা ri মানে কি ৰিফ্ৰেক্টিভ ইনডেক্স মানে ৰিফ্ৰেক্টিভ ইনডেক্স বুলি কওঁতে এতিয়া আমি গম পালো যে ৰিফ্ৰেক্টিভ ইনডেক্সক আমি দুই টাইপত ভাগ কৰিব পাৰিম আৰু দুইটাৰে ডেফিনিশ্যন আমি জানিব লাগিব এটা হ'ল absolute refractive index আৰু এটা কি relative refractive index আমি প্ৰথম কি পঢ়িব ওলাইছো absolute ভালকে শুনা the absolute refractive index of a medium can be defined as the ratio মানে refractive index বুলি কওঁতে সদায় আমি কি ভাবিম এটা ratio টো কাৰ মাজত is defined as the ratio of what speed of light in vacuum to the
speed of light in that medium. And mathematically, mu equals to c by v. c to ki? Speed of light in that medium. Or v to ki? Sorry. c to ki asile? c to asile speed of light in vacuum. Or v to ki? Speed of light in that particular medium. So etu hoy gol amar kuntu? Absolute refractive index. So c is the speed of light in vacuum or air. Aru amar v2 ki? V2 hoy jabo amar speed of light in that particular medium. Eta hoday monot rakhiba v2 ketia ba c ke dangor hobo paribo jano? Noare. c beat kora to possible nohoy. Ekane hoday c ki? Dangor. So c dangor mane ami apa ki gom palu? So absolute refractive index of a medium is always what? Greater than 1. Etu hoday ki hobo? Greater than hoday 1 hobo. Thik ase? Then tar pisor most important point. Refractive index of a medium has no unit and no dimension. Kyo ei formula to swa. I enekwa duta parameter or ba enekwa duta term or ratio upor to speed bujai ase, tolor to ki speed bujai ase. So duta it has no unit and no dimension. So etu asile amar ki absolute refractive index. Eta next aisu relative refractive index. So relative buli koye dile. Relative buli koise mane ami yat relate kori pohibo lagibo. Mane duta mediumor kotha ahibo. Ki likha ase the relative refractive index arai mane ki refractive index. The relative refractive index of medium 2 with respect to medium 1 okona kote koisilu je refractive index to kar upor depend kore juntu mediumor pora ahise ne juntu mediumot goi ase juntu mediumot goi ase mane 1 number mediumor pora ahise kot goi ase 2 number mediumot goi ase he karone ami relative refractive index hoday kar uliam 2 number medium to uliam jodi 1 pora 2 le goi ase etia jodi 2 pora 1 le ahi ase jodi 2 pora 1 le ahi ase eta ki hobo medium relative refractive index of medium 1 with respect to 2 কিন্তু সাধাৰণতে কোপৰা কলে যায় 1 পৰা 2 লৈ যায় এখানে কি লিখা আছে the relative refractive index of medium 2 with respect to medium 1 is defined as the ratio of what speed of light in medium 1 to the speed of light in medium 2 jak mathematically কেনেকৈ লিখিম 1 mu 2 অকল mu নিলিখো যেতিয়া relative refractive index বুলি কয় আমি 1 mu 2 লিখিছো আৰু যে মই 1 mu 2 লিখিছো আৰু এটা মিনিং আছে যোনটো ওপৰত লিখো তাৰ পৰা আহি আছে আৰু যোনটো আমি তলত লিখো কি তালে গৈ আছে so 1 mu 2 means what relative refractive index of medium 2 with respect to medium 1 আৰু ইয়াৰ ফৰ্মুলা to hold this is the ratio of what speed of light in medium 1 divided by speed of light in medium 2. So clear hol? Buji paisa? Tar pisot next most important expression of RRI means what? Relative refractive index in terms of ARI ki absolute refractive index. Ketia ba relation to khudhe aru etu kenake ami define korim sai lwa 1 mu 2 halke buji lwa ki likhilu 1 mu 2 etu ki absolute ne relative jetia enake dekhiba ki thakibo relative ya meaning to ki medium 1 or pora kot goi ase medium 2 goi ase so ya meaning to whole refractive index of 2 with respect to medium 1 and this is equals to mu 2 by mu 1 lagibo doubt ekhinite sir okoman agot je apuni likhai disile yat dekhun 1 mu 2 likhute apuni to yat v1 by v2 korisile কিন্তু ইয়াত দেখুন আপুনি কি mu 2 by mu 1 কৰিলে কৰিছো কিয় ইয়াত এটো কি v2 কি বুজাই আছে স্পিড বুজাই আছে বাট ইয়াত mu তে স্পিড বুজোৱা নাই ই কি বুজাই আছে ই absolute refractive index বুজাই আছে মানে যেতিয়া মই relative refractive index to I repeat যেতিয়া মই relative refractive index to in terms of speed লিখিব যাম in terms of what speed তেতিয়া কেনেকৈ লিখিম ওপৰত আহিব জোৰ পৰা আহিছে tar speed divided by jot goi ase tar speed in terms of speed but jetia moi relative refractive index to in terms of ki likhim absolute refractive index likhim yat v formula nai jetia kenake likhim 1 mu 2 mane relative refractive index of the second medium
with respect to first medium will be equals to ratio of what? যোনটো মিডিয়ামত গৈ আছো সেই মিডিয়ামটোৰ absolute refractive index divided by যোনটো মিডিয়ামৰ পৰা আহিছে সেই মিডিয়ামটোৰ কি absolute refractive index মানে এইটো চোৱা 1 mu 2 will be equals to mu 2 divided by mu 1 আৰু mu 2 কি absolute refractive index of medium 2 divided by কি absolute refractive index of medium 1 বুজি পালানে so most important confuse নহবা কিন্তু so ইয়াত মই এটা overall তোমালোকক আইডিয়া দিলো ঠিক আছে এটা নেক্সট আহা বেছি বস্তু নাই জাস্ট কেইটামান পইণ্ট আছে পইণ্ট কেইটা অকমান পঢ়ি দিছো প্ৰথম পইণ্ট কি কৈছে চোৱা a medium having higher value of refractive index is called as what optically denser medium yes কেতিয়াবা দেখিবা আমাক ডাইৰেক্টলি কৈ দিয়ে কি optically denser medium means what optically denser means তাৰ কি হ'ব refractive index to high হ'ব আৰু কি লিখা আছে and a medium having lower value of refractive index is called as optically কি rare medium then second point ri in terms of wavelength আমি refractive index of আমি in terms of wavelength আমি লিখিব পাৰো কি লিখা আছে we know that the frequency always remains what unchanged frequency কেতিয়াও চেঞ্জ নহয় এতিয়া যদি আমি in terms of wavelength চাওঁ একদম স্টার্টিংত আমি এটা ফর্মুলা পাইছিল না নাই যে mu equals to speed of light divided by speed of light in that particular medium এতিয়া আমি এনেকুৱা ফর্মুলা পাই থোৱা আছে না c equals to lambda into nu so c equals to lambda nu মানে this is the wavelength in vacuum into frequency same থাকিব similarly v equals to lambda nu but এটো কাট এটো wavelength কোড medium to এটা frequency cancel গৈ চোৱাচোন আমি refractive index of in terms of কি wavelength আমি লিখি দিলো এনেকৈ আমি ডিফাইন কৰিব পাৰো কেতিয়াবা খুদে যে ডিফাইন মানে refractive index in terms of what wavelength তেতিয়া আমি এনেকৈ ধুনীয়াকৈ লিখি দিব লাগিব ক্লিয়াৰ হ'ল এখিনলৈকে এতিয়া আমি আহিছো আমাৰ লাষ্ট কেইটামান পইণ্ট so refractive index of a medium may also be defined as the ratio of what wavelength of light in vacuum to the wavelength of light in that particular medium but যদি directly 1 marker কাৰণে খুদে তেতিয়া কিন্তু এটো ডেফিনেশন নিলিখিবা যদি কোৱেশ্চনটো এনেকৈ খুদে যে define refractive index in terms of what wavelength তেতিয়াহে তোমালোকে এইখিনি বস্তু কৰি দিবা otherwise একদম স্টার্টিংত আমি যে এই ফর্মুলাটো পাইছিলো হেতু লিখিব লাগিব কিন্তু যদি কৈ দিয়ে যে define relative refractive index তেতিয়া বেলেগ হ'ব যদি কৈ দিয়ে define absolute refractive index তেতিয়া তাৰ ডেফিনেশন কি হ'ব বেলেগ হ'ব ক্লিয়াৰ হ'ল সবৰে তাৰ পিছত নেক্সট আহা আমি আমাৰ লাষ্ট পইণ্টলৈ আহি পাইছো হেতু হ'ল factors on which ri of a medium depends যে যিকোনো এটা মিডিয়ামৰ যোনটো refractive index হেতু কি কি ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰে ইয়াত কিছুমান ফ্যাক্টৰ আছে এইবিলাক নিজে চাবা আৰু নেচাৰৰ ওপৰত ডিপেন্ড কৰে দেন কি wavelength of lighter ওপৰত ডিপেন্ড কৰে ইয়াৰ পৰা শৰ্ট কোৱেশ্চন আহে টেম্পাৰেচাৰৰ ওপৰত ডিপেন্ড কৰে এনেকুৱা কিছুমান ফ্যাক্টৰ আছে এইবিলাক মই অলপ কুইকলি নি আছো দেন physical significance of ri এটো প্ৰায় কমন কোৱেশ্চন যে what is the physical significance of refractive index এইবিলাক এবাৰ পঢ়িলেই পাৰিবা ধুনীয়াকৈ দি থোৱা আছে এইবিলাকত বেছি টাইম মই নিদু হৈ গল আৰু তাৰ পাছৰ যোনটো পইণ্ট ইয়াৰ ওপৰত কিন্তু কোৱেশ্চন আহে কোনোবা এবছৰ এই কোৱেশ্চনটো আহিছে 1 মাৰ্কছৰ কাৰণে যে what is optical density আৰু এই কোৱেশ্চনটো তোমালোকে ৰেফাৰেন্স বুকত নোপোৱা এই optical density এটো যোনটো কোৱেশ্চন এটো NCERT কিতাপৰ তাত দেখিবা কিছুমান ব্লু কালাৰ বক্স থাকে এখন আমাৰ NCERT কিতাপ তাত দেখিবা জায়গায় জায়গায় কিছুমান ব্লু কালাৰ বক্স আছে আৰু সেই ব্লু কালাৰ বক্সত এই পইণ্টটো দি থোৱা আছে আৰু এটো কোনোবা এবছৰ 1 মাৰ্কছৰ কাৰণে আহিছে আই থিংক 2017 নে 18 ৰ কোৱেশ্চন মই এক্স্যাক্টলি এতিয়া মনত নাই সো এটো কোৱেশ্চন যে what is optical density so লিখা আছে optical density is a quantity quite different from what mass density বেলেগ বস্তু optical density কি এটা বেলেগ বস্তু optical density is the ratio ultimately optical density কি বুজাই আছে ratio বুজাই আছে optical density is the ratio of the speed of light in two media while mass density is the mass per unit volume clear interestingly an optically denser medium may have mass density less than an optically rare medium so এখিনি বেসিক কথাখিনি পঢ়ি চাবা এটা ইয়াৰ মেইন ডেফিনিশনটো ইয়াত যদিও মই দি থোৱা আছে তোমালোকে এনচিআরটি কিতাপখন উলিয়াবা আৰু তাত যেনেকৈ দি থোৱা আছে সেই মতে তোমালোকে অপটিক্যাল ডেন্সিটি ডেফিনিশনটো লিখি দিবা এটো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন
ঠিক আছে সো আজিৰ ক্লাছটো ইয়াতে সামৰিম ইয়াতকৈ আৰু বেছি কণ্টিনিউ নকৰোঁ সো আজিৰ ক্লাছত মেইনলি আমি ৰে অপটিক্সটো আৰম্ভ কৰি দিলোঁ বুলি ধৰা আৰু ইয়াত আমি যিমানখিনি বস্তু পঢ়িলোঁ ৰে অপটিক্সৰ সেইখিনি জাষ্ট কি আছিলে নতুন বস্তু নহয় তোমালোকে গোটেইখিনি জানা খালি এটা আমি ৰিভিজন কৰিলোঁ ইয়াৰ পাছৰ মেইন যিমানবিলাক কেলকুলেশ্যন আছে সেইটো আমাৰ পিছৰ ক্লাছত আহিব ঠিক আছে আজিলৈ সামৰিছোঁ